সো আজিৰ ক্লাছটো আমি এটা মোটিভেশনাল কোটেদি স্টাৰ্ট কৰিম যে সফলতা দুৰ্ঘটনা নহয় মানে একদিনত কেতিয়াও সফলতা অৰ্জন কৰিব নোৱাৰে সফলতাৰ কাৰণে আপুনি ত্যাগ কৰিব লাগিব সফলতাৰ কাৰণে স্যাক্ৰিফাইস কৰিব লাগিব আপুনি টাইম দিব লাগিব পৰিশ্ৰম কৰিব লাগিব পৰিশ্ৰম নহয় কঠোৰ পৰিশ্ৰম কৰিব লাগিব আৰু সেই কঠোৰ পৰিশ্ৰমেদি লাহে ধীৰে আপুনি যে পৰিশ্ৰম কৰি আছে কিয় পৰিশ্ৰম কৰি আছে বিকজ যিটো কাম আপুনি কৰি আছে নহয় হেতুক আপুনি মৰম কৰিব লাগিব হে মৰমৰ পৰাহে আপোনাৰ পৰিশ্ৰমটো ওলাই আহিব হেতু কৰিলেহে আমাৰ যে সফলতা আমি বিচাৰি আছো গভৰ্নমেন্ট এক্সামে হওক বা আপুনি কলেজৰ এক্সাম কৰি আছে স্কুলৰ এক্সাম কৰি আছে যিটো এক্সামৰ কাৰণে আপুনি প্ৰিপেয়াৰ কৰি আছে আপুনি সেই সাবজেক্টৰ লগত মৰম ৰাখিব লাগিব বহুত ষ্টুডেন্টে মোক কয় স্যাৰ ইংলিশ ভাল নাপাও বেয়া পাও মৰম কৰা সাবজেক্টটো মৰম কৰিলেহে তুমি সেই সাবজেক্টত ভাল হ'ব পাৰিবা হেতু ইংলিশে নহয় ম্যাথছ হওক ৰিজনিং হওক যিকোনো সাবজেক্টৰ কাৰণে আৰু আজি যিটো সেশন আমি স্টাৰ্ট কৰিবলৈ গৈ আছো এই সেশনটো হৈছে কিহৰ ওপৰত ভোকাবুলাৰীৰ ওপৰত অসম পুলিচত আপোনাক কেনে ধৰণৰ কোৱেশ্চন সুধিব পাৰে এটা যেটা মই অসম আৰক্ষীৰ কথা পাতো তেন্তে মই কনস্টেবলৰ কথা পাতি আছো লগতে মই এসআইৰ কথা পাতি আছো বিকজ কম্প্ৰিহেনশনত আপোনাক সিনোনিম এন্টোনিমো সুধি দিয়া হয় ওয়ান ওয়ার্ড সাবস্টিটিউশনো সুধি দিয়া হয় লগতে আজি আমি স্পেলিং এৰাৰো কৰিম কি এনে ধৰণৰ কোৱেশ্চন আপুনি অসম পুলিচ বা ADRE পৰীক্ষাত পাব পাৰে So without any further ado, let's start with the session. Good morning, everyone. Only Competition Assam apunar moi swagatam janaisu. Let's start with the session. Now session to aji hoise vocabulary uporot. Logote apunak moi janai diu je ei gote session tur PDF apuni amar app ot pai jabo. Logote app ot apuni bahut gita mock test pabo. So mock test jodi apuni dibo bisari ase tente Only Competitioner app to download korok. Let's start with the first part. I think synonym antonym or pare ami start korim. The physician confirmed that the new herb has strong dash properties and could heal the infected wound. Ita question to apuni bujibo lagibo je manujone kobo ki khuji ase. Manujone khuji ase je jitu doctor physician mane doctor hoy re. ডক্টৰে কৈছে যে এই আপুনি যে নতুন হাৰ্ব এটা আনিছে নতুন প্লান্ট এটা আনিছে হাৰ্ব মানে আপুনি গম পায় নহয় হাৰ্ব মানে এনে ধৰণৰ প্লান্ট হয় যাৰ তাত মেডিকেল প্ৰপাৰ্টিজ থাকে সো এই হাৰ্বটো এনে বহুত ভাল ষ্ট্ৰং ড্যাশ প্ৰপাৰ্টিজ কেনে প্ৰপাৰ্টিজ কিউৰেটিভ প্ৰপাৰ্টিজ ডেট্ৰিমেন্টাল প্ৰপাৰ্টিজ ইনজুৰিয়াছ প্ৰপাৰ্টিজ ডেলিব্ৰেটিং প্ৰপাৰ্টিজ এণ্ড কুড হিল দ্য ইনফেক্টেড এটা মই এটা কথা কৈ দিওঁ আপোনাক এতে আপুনি বেলেগ শব্দ জানে নাজানে এটা শব্দটো আমি জানো যে এটো আনসাৰ হ'ব নোৱাৰে মানে নেগেটিভ সেন্সত আমি আনসাৰটো দিব নোৱাৰো সো নেগেটিভ ওয়ার্ড কোনটো আছে ইয়াতে ইনজুৰিয়াছ কি হয় যেটো আপোনাৰ শৰীৰক হানি কৰে বা কিবা এটা বস্তুক আপোনাৰ হানি কৰে তাক ইনজুৰিয়াছ বুলি কোৱা হয় ৰাইট সো देयरफॉर কি হ'ব লাগে ইয়াতে আনসাৰ আপোনাৰ মতে কি হ'ব লাগে আনসাৰ what should be the answer The correct answer is what kind of property যে মানুহজনক হিল কৰিব পাৰে মানুহজনক কি কৰিব পাৰে মানুহজনৰ বেমাৰটো ঠিক কৰি দিব পাৰে সো কেনে ধৰণৰ প্ৰপাৰ্টিৰ কথা পাতি আছো আমি কিউৰেটিভ প্ৰপাৰ্টিজ কৈ আছো ৰাইট কিউৰেটিভ মানে আপোনাৰ কি হয় কিউৰেটিভ মানে হয় যে মেডিকেল প্ৰপাৰ্টিজ আছে আপোনাক ভাল কৰা প্ৰপাৰ্টিজ আছে ৰাইট হিলিং প্ৰপাৰ্টিজ হিলিং বা হিলিং বা থেৰাপিউটিক এটা থেৰাপিউটিক মানে আপোনাৰ কি কয় মেডিটেশন কৰি ফেলে আপোনাৰ শৰীৰটো এটা শান্তি প্ৰাপ্ত কৰে ন হেতুকে থেৰাপি বুলিও কয় থেৰাপিউটিক প্ৰপাৰ্টিজ বুলি কোৱা হয় ওকে সো কাৰেক্ট আনসাৰ ইয়াতে কি হ'ব অপচন এ কিউৰেটিভ প্ৰপাৰ্টিজ which of the following is the antonym এটা antonym মানে কি হয় বিপৰীত শব্দ কিহৰ বিপৰীত কোপিয়াছৰ বিপৰীত এতে বিচাৰি আছো আমি নাও কোপিয়াছৰ বিপৰীত কি হ'ব লাগে কোপিয়াছ মানে আপোনাৰ হয় বহুত বেছি আপোনাৰ তাত যদি কিবা এটা বস্তু বহুত বেছি এমাউন্টত আছে যেনে মই যদি ক অসমত পানীৰ কমি নাই পানী বহুত আছে কেলে বহুত আছে বিকজ ব্ৰহ্মপুত্ৰ নদী অসমৰ মাজেৰে গৈ আছে ৰাইট সো देयरफॉर copious amount of water আমাৰ তাত আছে মানে আমাৰ তাত পানী abundant আছে পানীৰ কমি হৈ থকা নাই আৰু এনেও আমাৰ বানপানী হৈয়ে থাকে অসমত হয় নে নহয় সো देयरफॉर এই যে abundant লেখা আছে abundant আপোনাৰ কি হৈ যাব synonym হৈ যাব synonym মানে একে মিনিং থাকা শব্দ প্লেন্টিফুল আপোনাৰ কি হৈ যাব সিনোনিম হৈ যাব ইটা ল্যাভিশকো আমি সিনোনিমত ধৰিব পাৰো কিন্তু ইমান ক্লোজ সিনোনিম নহয় ল্যাভিশ মানে হয় এক্সট্ৰাভেগেন্ট মানে আপুনি
যিটো লাইফ হে কৰি আছে the life you are living in a lavish way. Lavish মানে আপুনি ল্যাম্বৰগিনিৰ গাড়ী কিনিছে 1 কোটি টকা 2 কোটি টকা গাড়ী কিনিছে 1 কোটি 2 কোটি টকাৰ আপোনাৰ ঘৰ হয় হেতুক আমি lavish বুলি কম ঠিক আছে সো এতে আনসাৰ কি হ'ব আনসাৰ হ'ব sparse sparse মানে কি হয় sparse মানে কম scarce নাইকিয়া ঠিক আছে বহুত কম যেনে ইটা মই আপোনাক যদি কওঁ আপোনাৰ ঘৰত ফোন কিমান আছে সো আপুনি কি ক'ব স্পাৰ্স বহুত কম সবৰে ঘৰত কমে হোনা থাকে আই হোপ মোৰ ঘৰত তো কম হোন আছে আপোনাৰ ঘৰত মই নাজানো ৰাইট সো কাৰেক্ট আনসাৰ কি হ'ব কাৰেক্ট আনসাৰ হ'ব স্পাৰ্স মুভিং অন টু দ্য নেক্সট কোৱেশ্চন The soldier showed great dash by publicly refusing to follow the unjust order of the general. The soldier showed কি great compliance, great submission, great defiance, great obedience. Now, এতে soldier আমি আৰ্মিৰ কথাটো জানো আৰ্মিয়ে হক বা পুলিশে হক আপুনিও অসম আৰক্ষীৰ কাৰণে পৰীক্ষা দিবলৈ গৈ আছে এটা আৰ্মি হক বা পুলিশ হক তাতে আপোনাৰ অফিচাৰে যেটো অৰ্ডাৰ দিয়ে হে অৰ্ডাৰটো আপুনি কোৱেশ্চন নকৰাকে ফলো কৰিব লাগিব ৰাইট আপুনি কি কৰিব লাগিব ওবে কৰিব লাগিব অৰ্ডাৰৰ ওপৰত আপুনি কোৱেশ্চন সুধিব নোৱাৰে যে স্যাৰ আপুনি এই অৰ্ডাৰটো কেলে দিলে এই অৰ্ডাৰেদিটো কি কয় হানি হ'ব কিন্তু হেবিলাক আপুনি সুধিব নোৱাৰে কিন্তু এতে আপোনাৰ সোলজাৰে কি কৰিছে এতে সোলজাৰে কি কয় ৰিফিউজড পাবলিকলি ৰিফিউজড মানে মানি লোৱা নাই অৰ্ডাৰটো কৈছে স্যাৰ আপুনি যেটো অৰ্ডাৰ দিছে সেই অৰ্ডাৰটো মই মানি নল বিকজ সেই অৰ্ডাৰেদি মানুহক হানি হ'ব ৰাইট সো देयरफॉर এতে কি হ'ব পাৰে কমপ্লায়েন্স মানে হয় ওবে কৰা মানে আপুনি মানি লৈছে যেটো ল দিয়া আছে বা যেটো অৰ্ডাৰ দিয়া আছে হেতু আপুনি মানি লৈছে সাবমিশন মানেও হয় ওবে যে আপুনি ওবে কৰিছে obedience মানে তো জনে অৰ্ডাৰটো ফলো কৰে ৰাইট জনে অৰ্ডাৰটো ফলো কৰে সো কাৰেক্ট আনসাৰ ইয়াৰে কি হ'ব কাৰেক্ট আনসাৰ হ'ব ডিফায়েন্স ডিফায়েন্স মানে কি হয় ডিফায়েন্স মানে আপুনি মানি লোৱা নাই আপুনি কি কৰিছে ৰেজিস্টেন্স দিছে যে মই এই কথাটো নকৰো yes correct গায়ত্ৰী it means oppose কৰা ডিফায়েন্স মানে কি হ'ব ডিফায়েন্স মানে হ'ব oppose কৰা ঠিক আছে so correct answer will be option C moving on to the next question which word is the closest to the meaning of decimated now closest to the meaning hudise that means apunak hudise synonym synonym ki hobo lage decimated or এটা decimated কি হয় প্ৰথমে আমি হেতু বুজিব লাগিব decimated মানে আপোনাৰ হয় যে বস্তুটো একদম নিস্তে নাবুদ বুলে যে কয় একদম বোমা দি উৰাই দিলে একদম ছিন্ন বিছিন্ন হৈ যায় যে হেতুক আমি decimated বুলি কয় decimated মানে হয় আপোনাৰ destroyed decimated মানে হয় আপোনাৰ destroyed ছিন্ন বিছিন্ন হৈ যোৱা এটা তাৰে আপোনাৰ synonym কি হ'ব পাৰে constructed মানে আপুনি বনাইছে সো হেতু তো ছিন্ন বিছিন্ন নহয় preserved মানে আপুনি বাছাইছে ৰাইট you have preserved something এটা preserve কি হক কৰা হয় ফৰ এক্সাম্পল আমাৰ ময়দান বিলাক যে আছে ময়দানক আমি কি কৰিছো প্ৰিজাৰ্ভ আৰ্কিওলজিক্যাল সাইটস বিলাক কি কৰা হয় পুৰণি মন্দিৰ বিলাক আমি কি কৰো প্ৰিজাৰ্ভ কৰো আমি এনে ধৰণৰ প্ৰ্যাকটিস কৰো যে যেটো হে পুৰানা ষ্ট্ৰাকচাৰটো ভালদৰে থাকক আৰু আগন্ত টাইমৰ লৈকে ৰিপেয়াৰ্ড মানে আকৌ ৰিপেয়াৰ কৰা ৰাইট এন্ড obliterated মানে হয় আপোনাৰ it means to be destroyed এতুৰ meaning হয় destroyed ছিন্ন বিছিন্ন কৰি দিয়া so therefore the correct answer will be option D the correct answer will be option D okay moving on to the next question the opposition party vowed to dash the new law calling it unconstitutional and unjust now opposition party vowed wow মানে কি হয় আপোনাৰ মই কম wow মানে হয় আপুনিও স্কুলত নহয় আমি স্কুলত যেটা প্ৰেয়াৰ কৰো প্ৰেয়াৰ কৰাৰ পিছত মই নাজানো ইয়াতে কিমানটা ষ্টুডেন্ট আপোনাৰ কেন্দ্ৰীয় বিদ্যালয়ৰ পৰা বিলং কৰে বেলেগ গভৰ্নমেন্ট স্কুল আৰু গভৰ্নমেন্ট কলেজতো দেখি পাইছো মই আমি প্লেজ ল ইন্ডিয়া ইজ মাই কান্ট্ৰি all Indians are my brothers and sisters এটু প্লেজ আপুনি শুনিছে নে শুনা নাই মই নাজানো আপুনি কৈছে নে কোৱা নাই মই তো স্কুলত যেতাৰ পৰা আছো তেতাৰ পৰা এই প্লেজটো লোৱা হৈছে সো therefore wow মানে হয় আপোনাৰ প্লেজ লোৱা প্ৰণ লোৱা প্লেজ মানে প্ৰণ ৰাইট যে আপুনি প্ৰণ লৈছে মই এই কামটো কৰিম সো অপজিশন পাৰ্টিয়ে প্ৰণ লৈছে কি প্ৰণ লৈছে
dash the new law নতুন যেটো law আহিছে হে নতুন lawটো unconstitutional and unjust হয় so হে lawটো কি কৰিব লাগে uphold observe contravene নে comply with এটা meaning বুজি লওঁ এটা এটা comply with মানে যেটো নতুন পলিসি আহিছে বা নতুন ল আহিছে হে লটো আপুনি মানি লৈছে আৰু হে লটো আপুনি ফলো কৰিব হেতুক আমি কি বুলি ক comply with so এটেটা অপজিশন পাৰ্টিয়ে কৈছে যে আমি ফলো নকৰো so comply with হ'ব নোৱাৰে observe মানে কি হ'ব observe মানে observation যে আপুনি চাবলৈ গৈ আছে যে কেনে ধৰণৰ ৰিজাল্ট আহে uphold মানে হয় যে যেটো ল আছে হে লটো আপুনি ফলো কৰিব বা হে লটো আপুনি মানি লব আৰু হে লটো বেলেগৰ পৰাও আপুনি ফলো কৰাব হেতুকে আমি uphold বুলি ক কোৱা হয় নহয় আপুনি শুনিছে সাগে you should uphold justice uphold justice right so uphold justice মানে কি হয় যে আপুনি justice to কি কয় মানি লৈছে right now correct answer কি হ'ব correct answer হ'ব contravene contravene or meaning কি হল violate কৰা contravene কৰা correct contravene কৰা মানে হয় যে আপুনি এই লটো মানি লোৱা নাই right এই লটো বা এই নতুন পলিসিটো আপুনি মানি লোৱা নাই যেহেতু ইট ইজ unconstitutional and unjust এটা এটা যদি মই এক্সাম্পল দিবলৈ যাওঁ একদম কারেন্ট এফেয়ার্সৰ ইখিনিত এটা কথা পাতো আমি ৰিসেন্টলি এটা ল আহিছে আপোনালোকে গম পাইছে নে পোৱা নাই মই গম নাপাওঁ আজিকালি নিউজত নহয় এই দুইটা বিল বহুত বেছি কি কয় নিউজত আছে আৰু যিমান অপজিশন পাৰ্টিজ আছে আৰু যিমান আপোনাৰ এনজিওস বিলাক আছে নহয় হিয়তে প্ৰথম যেটো বিল নহয় ট্ৰান্সজেন্ডাৰ বিল এটো একচুয়ালি এটা 2019ত ল আহিছিলে ট্ৰান্সজেন্ডাৰ Persons Protection Act বুলি এটা 2019ত এক্ট আহিছিলে ল আহিছিলে হে লটোৰ ভিতৰত এমেন্ডমেন্ট হৈছে কিছুমান আৰু হে এমেন্ডমেন্টক বহুত অপজিশন পাৰ্টিছে আৰু লগতে বহুত এনজিওৰ মানুহে আৰু বহুত মানুহে অপোজ কৰিছে কিয় অপোজ কৰিছে কেলে অপোজ কৰিছে কিয় আনকনস্টিটিউশনাল বুলি কোৱা আছে কিয় মই মানুহ যে হেতু আনকনস্টিটিউশনাল নহয় মোৰ মতে বাট এনিৱেজ হেবিলাক আমি পিছত ডিসকাস কৰিম কারেন্ট এফেয়াৰ্সৰ নহয় এটোৰ ওপৰত এটা ভিডিও আনিছো বাৰু মই আপুনি হেতু চাই ল'ব পাৰে বাট এনিৱেজ সো এনে ধৰণৰ বিল যিবিলাক আপোনাৰ কি থাকে কন্ট্ৰভাৰ্চিয়েল থাকে যেটো মানুহে কয় কি নহয় এনে ধৰণৰ হ'ব নালাগিছিলে আমি এটো বিল নামানো সো হেতু আপোনাৰ কি হৈ যাব কন্ট্ৰাভিন হৈ যাব right what will it be etu ki hoy jabo contravene hoy jabo moving on to the next question the old fort walls were dashed with large cracks and crumbling stones everywhere now for example apunar tat englishor jodi sentence tu ahise aru apuni buji poa nai je e englishot sentence ot kobo ki khujise examiner so apuni eta ke shobdo tu pohibo lagibo the old fort old fort মানে আপোনাৰ কিলা বিলাক হয় না পুৰণি কিলা এটা তো নতুন টাইমত আমি এনেও কিলা নবনো ৰাইট old fort walls কিহৰ কথা পাতি আছো আমি কি কয় ওয়ালছৰ কথা পাতি আছো with large cracks and crumbling stones that means হে কিলাটোৰ কি হৈছে হে কিলাটো depreciation হৈ গৈ আছে ৰাইট তাৰ ভ্যালুটো ডিক্ৰিজ হৈ গৈ আছে কিয় বিকজ ওয়ালত ক্র্যাক আহি আছে কিছুমান ফুটা হৈ গৈছে ওয়ালত সো we are talking about a negative sentence আমি কিহৰ কথা পাতি আছো নেগেটিভ সেন্টেন্সৰ কথা পাতি আছো সো আমি এটা নেগেটিভ শব্দ ইয়াৰে ভিতৰত বিচাৰি চাব লাগিব স্টাৰ্ডি মানে কি হয় স্টাৰ্ডি মানে হয় যে আপোনাৰ একদম বস্তুটো থিয় হৈ আছে বস্তুটোত একোৱে বেয়া বস্তু হোৱা নাই বেয়া একো হোৱা নাই স্টাৰ্ডি মানে একদম হিন্দীত ঠোস বুলি কয় যে which is not depreciated decrease হোৱা নাই ভ্যালুটো স্টাৰ্ডি মানে ষ্ট্ৰং হয় Sturdy মানে হয় strong ঠিক আছে vigorous মানে হয় আপোনাৰ aggressive আৰু robust মানে হয় আপুনি কি কয় ইফালৰ কাম কৰিব পাৰে হিফালৰ কাম কৰিব পাৰে flexible হেতুক আমি robust বুলি কওঁ horror story old fort so correct answer ইয়াৰে কি হ'ব correct answer হ'ব আপোনাৰ Option B, decrepit.
Now what do you mean by decrepit? Decrepit মানে হয় old বা worn out. কি হয়? পুৰণি. পুৰণি যিটো আপোনাৰ কাপোৰবিলাক ফুটো হৈ যায়, ফাটি যায়, বহুত টাইম যোৱাৰ কাৰণে, বহুতবাৰ ইউজ কৰাৰ কাৰণে বস্তুটো বেয়া হৈ যায়, সেইটোক আমি কি বুলি কওঁ? ডেক্ৰিপিট বুলি কওঁ. অ'কে, চ' কাৰেক্ট আনচাৰ কি হ'ব? অপশ্যন বি হ'ব. মুভিং অন টু দ্য নেক্সট কুৱেশ্যন. Which of the following is the antonym? বিপৰীত শব্দ সুধিছে আপোনাৰ ডিলাইটৰ. এতিয়া ডিলাইট মানে কি হয়? ডিলাইট মানে হ্যাপিনেছ. ফৰ এক্সাম্পল, কিছুদিনৰ পিছত আপোনাৰ অসম পুলিচৰ পৰীক্ষা হ'ব. তাৰে প্ৰথম যিটো ষ্টেজ আছে, অসম পুলিচৰ যদি আমি কনষ্টেবলৰ কথা পাতোঁ, তাৰে প্ৰথম ষ্টেজটো কি? ফিজিকেল এক্সামিনেশ্যন. ফিজিকেল এক্সামিনেশ্যনত যদি আপুনি পাছ হৈ যায়, তাৰপিছত আপোনাৰ মেডিকেল হ'ব, ৰিটেন হ'ব, সেইবিলাকত গোটেই পাছ হৈ পেলাই ইণ্টাৰভিউত আপুনি যেতিয়া পাছ হৈ যাব, ফাইনেল লিষ্টত যেতিয়া আপোনাৰ নাম আহিব, এটা চৰকাৰী চাকৰি ইমান বছৰৰ পৰাই যিটো আপুনি বিচাৰি আছে, সেই বস্তুটো যেতিয়া আপুনি পাই যায়, ভিতৰৰ পৰাই কেনেধৰণৰ ফিলিং আহিব, কেনেধৰণৰ সেন্সেশন আহিব? আপোনাৰ এটা সুখ পাব, ৰাইট? সেই সুখটোকে আমি ডিলাইট বুলি কওঁ, যিটো হ্যাপিনেছক আপুনি ব্যক্ত কৰিব নোৱাৰে, যিটো সুখক আপুনি ব্যক্ত কৰিব নোৱাৰে, সেই বস্তুটোকে আমি ডিলাইট বুলি কওঁ. না এতে সুধিছে বিপৰীত, ব্লিছ মানেও কি হয়? হ্যাপিনেছে হয়. ঠিক আছে, এক্সটেচিও মানে কি হয়? আপোনাৰ হ্যাপিনেছে হয়, এক্সটেচি বুলি কয়. আৰু এক্সটেচি আপোনাৰ এনেধৰণৰ হ্যাপিনেছ নহয়, যিটো হ্যাপিনেছ আপুনি বিচাৰিলেও নাপায়, মানে এক্সপেক্ট কৰা নাছিলে, তেতিয়া আপোনাৰ এই ধৰণৰ কি কয়? হ্যাপিনেছটো আহিছে, সেইটোক এক্সটেচি বুলি কওঁ. গ্লি মানেও টু বি হ্যাপি. চ' এইবিলাক কি হৈ যাব? এই তিনিটা অপশ্যন আপোনাৰ হৈ যাব সিনোনিম, ৰাইট? এই তিনিটা অপশ্যন হৈ যাব আপোনাৰ সিনোনিম. চ' এন্টোনিম কি হৈ গ'ল? এন্টোনিম হৈ গ'ল আপোনাৰ মিজেৰি. মিজেৰি মানে কি হ'ব? আপোনাৰ মিজেৰি মানে হ'ব দুখ. দুখ মানে স্যাড. মিজেৰি মানে হ'ব দুখ, দুখ মানে স্যাড. মোক দুইটা আৰু কি কয়? মিজেৰিৰ সিনোনিম দিব পাৰিব জানো? বা ডিলাইটৰ দুইটা আৰু এন্টোনিম আপুনি দিব পাৰিব চাৰ্টত? জাষ্ট আপোনাৰ পাৰে মই অকমান এক্সাম্পল ল'ব খুজিছোঁ. ডিলাইটৰ আৰু কি এন্টোনিম হ'ব পাৰে? যেনে sorrow, sad হৈ গ'ল, sorrow হৈ গ'ল, anguish হৈ গ'ল. Anyone else? কি হ'ব পাৰে? জয় সিনোনিম হ'ব ডিলাইটৰ. মই এন্টোনিম সুধি আছোঁ গায়ত্ৰী. এন্টোনিম, এন্টোনিম বিপৰীত. ডিলাইটৰ বিপৰীত কি হ'ব পাৰে? ডিলাইটৰ বিপৰীত হ'ব পাৰে স্যাড, সৰো, এংগুইশ, গ্লুম. এটা পকেমনো আছিলে নহয় গ্লুম বুলি, চ' গ্লুম হ'ব পাৰে. সৰো, মৰ্ন, য়েছ. বাকী ষ্টুডেণ্টছে যে আনচাৰ দিয়া নাই, এতে আজি কিন্তু আমাৰ ভোকেবুলাৰী সেশন দে, চ' মই আপোনাৰ ভোকেবুলাৰী টেষ্ট কৰিম, আপুনি মোৰ ভোকেবুলাৰীটো টেষ্ট কৰি আছে ইয়াতে. মেলেনকলি, য়েছ, মেলেনকলি ক'ব পাৰোঁ. অকল গায়ত্ৰীয়ে আনচাৰ দিছে, বাকী কোনো নাজানে মানে এন্টোনিম. ডিলাইটৰ এন্টোনিম কি হ'ব পাৰে আপুনি নাজানে, এটাও শব্দ নাজানে. চ' আজিৰ সেশনটো আপোনাৰ কাৰণে ভাল হৈ গ'ল. ইয়াতে এতিয়াই নোটবুকত আপুনি লিখি লওক যে ডিলাইটৰ এন্টোনিম কোনবিলাক হ'ব. ডিলাইটৰ এন্টোনিম স্যাড হৈ যাব, সৰো হৈ যাব, এংগুইশ হৈ যাব, গ্লুম হৈ যাব, মৰ্ন হৈ যাব. এইবিলাক কি হৈছে? বিপৰীত. সিনোনিম এটা অপশ্যনছতে দিয়া আছে আপোনাৰ. ব্লিছ সিনোনিম হ'ব, এক্সটেচি সিনোনিম হৈ যাব, গ্লি সিনোনিম হৈ যাব, হ্যাপিনেছ সিনোনিম হৈ যাব. দিজ আৰ অল সিনোনিমছ. ঠিকে আছে, এন্টোনিম আমি এটা ডিছকাছ কৰি ল'লোঁ. মুভিং অন টু দ্য নেক্সট কুৱেশ্যন. দ্য জাৰ্নেলিষ্ট ইউজড vivid pictures. vivid মানে কি হয়? vividটো মই আপোনাক বুজাই দিওঁ. vivid মানে হয় ডিফাৰেণ্ট, ভিন্ন ভিন্ন. ঠিক আছে, ভিন্নক আমি কি বুলি কওঁ? vivid বুলি কওঁ. বেলেগ বেলেগ যিটো কয়, বেলেগ বেলেগ পিকচাৰ্ছ এণ্ড ডেটা টু ডেশ দ্য এক্সটেণ্ট অফ ফ্লাড ডেমেজ. মানে সি গ্ৰাউণ্ডত যাই পেলাই বা তেখেতে গ্ৰাউণ্ডত যাই পেলাই বেলেগ বেলেগ ভিন্ন ভিন্ন পিকচাৰ তুলিছে, তুলি পেলাই এভিডেন্সৰ ৰূপত দিছে যে এই যিটো আমাৰ ফ্লাড হৈছে, সেই ফ্লাডৰ কাৰণে কেনেধৰণৰ ডেমেজ হ'ল. না এতে যে ডেশ আপোনাৰ দিয়া আছে, দ্য জাৰ্নেলিষ্ট ইউজ ভিভিড পিকচাৰ্ছ এণ্ড ডেটা টু ডেশ দ্য এক্সটেণ্ট. কি? কনচিল, অবসিকিউৰ, ইগনৰ নে ডেলিনিয়েট?
কি হ'ব লাগে আনসাৰ ওকে কনসিল মানে হয় লুকুয়া ঠিক আছে কনসিল মানে হয় লুকুয়া হাইড কনসিল দ্য আইটেম নিউজ বিলাকত আপুনি শুনে নহয় যিসকল মানুহে পাকিস্তান আৰু ইণ্ডিয়াৰ বৰ্ডাৰ ক্ৰছ কৰিব খুজিছে তাৰে ভিতৰত কিছুমান ইলিগেল কি কয় ইলিগেল ইমিগ্ৰেন্টছে কি কৰিছে কনসিল কৰি আনিছে ড্ৰাগছ কনসিল কৰি আনিছে weapon কনসিল কৰি আনিছে সো কনসিল মানে কি লুকাই আনিছে সো দ্যাট হিয়তে ধৰা নপৰে কিন্তু আমাৰ আৰ্মি ইমান ভাল হয় হিয়তক ধৰা পেলাই দিয়ে ৰাইট সো কনসিল মানে হয় লুকাই দিয়া obscure মানে হয় যে আপুনি ভালদৰে দেখি পোৱা নাই obscure কেনে ধৰণৰ এক্সাম্পল হ'ব obscure হ'ব যোৱা কালি যদি আপুনি IPL ৰ ম্যাচটো চাইছে যি সকলে চাইছে কালি আছিলে KKR ভাৰ্চেছ সানৰাইজাৰ্ছ হায়দৰাবাদ তাৰে ভিতৰত এটা ৰান আউট হৈছে তাতে অংকুৰেশ ৰঘুবংশী যিটো বেটসম্যান হয় নহয় তেখেতে এই শব্দটো ইউজ কৰিছিলে obscure মানে তেখেতে বলটো মাৰি বলটো দেখি পোৱা নাই মানে বলটো কোট হেৰাই গল তেখেতে গম নাপালে সো হেতুকে আমি কি বুলি কওঁ obscure যে মানটোৱে বস্তুটো দেখিব পৰা নাই ইগনোৰ মানে আপুনি মানি লবই খোজা নাই আপুনি কৈছে হে বাদ দিয়াক আমি ইগনোৰ বুলি কওঁ যিটোৰ ওপৰত আপুনি একশন লব খোজা নাই সো বাসি গল কোনটো অপশন বাসি গল অকল এটাই অপশন দ্যাট ইজ delineate so the journalist used vivid pictures and data to delineate to delineate the extent of flood now delineate মানে কি হয় আপোনাৰ ভিতৰত এটো কথা আহি আছে এটা কোশ্চেন আহি আছে স্যাৰ delineate আপুনি বুজাই দিলে meaning to এটা আপুনি এটা synonym দি দিয়ক মই আপোনাক এটা synonym দি আছো delineate মানে হয় describe কৰা এটা আপোনালোকে মোক হেল্প কৰি ফেলা এটা synonym দিয়কচোন delineator আৰু কি synonym হ'ব পাৰে describe to মই কৈ দিছো আৰু কি হ'ব পাৰে synonym depict হ'ব পাৰে আৰু delineator synonym কি হ'ব আৰু কোৱা see this is the class আমি এই ক্লাসটো খুব বেছি ভাল পাওঁ যে আপুনিও আনসাৰ দি আছে আপোনাৰ নলেজটো আপুনি চ্যাটত শেয়াৰ কৰি আছে মই মোৰ নলেজটো অফ কোৰ্স ক্লাসত তো শেয়াৰ কৰি আছো সো এনে ধৰণে আমি শেয়াৰ কৰিলে হে আমাৰ ভোকাবুলাৰি নলেজটো এটা কোশ্চেন আপোনাৰ মনত থাকে নহয় স্যাৰ ভোকাবুলাৰিটো আমি কেনে ধৰণে ইনক্ৰিজ কৰিব পাৰো ইনক্ৰিজ কৰা সবচে ভাল এক্সাম্পল হৈছে যদি আপুনি চ্যাটত আনসাৰ দিয়ে চ্যাটত যেটা আপুনি আনসাৰ দিব তেটা আপোনাৰ ভিতৰত কোনকিটা ওয়ার্ড আছে বেলেগে গম পাবো বেলেগৰ যিমান ওয়ার্ডস আছে হেবিলাক আপুনি গম পাবো যে এই শব্দটো তো ময়ও জানো এই শব্দটো জানা নাছিলো এই শব্দটো মই লিখিলো আউটলাইন ধুনিয়া শব্দ গায়ত্ৰী yes আউটলাইন বুলি লিখিব পাৰো আমি so these are synonym of delineate delineate মানে কি describe কৰা মানে ব্যাখ্যা কৰা okay moving on to the next question after months of the same routine একে ধৰণৰ কাম after months of the same routine she felt a deep sense of dash nothing seemed interesting anymore একে ধৰণৰ যেটা আপুনি কাম কৰি থাকিব প্ৰথমে হেতু ডিসকাস কৰিলো একে ধৰণে যদি আপুনি কাম কৰে হেতুক আমি কি বুলি কওঁ হেতুক আমি মনোটোন বুলি কওঁ শুনিছে সাগে মনোটোনাস monotonous মানে কি হয় mono শব্দটো আহিছে নয় এতে যে mono শব্দটো আহিছে mono শব্দটোৰ মানে হয় সিঙ্গল ঠিক আছে সো একে ধৰণৰ কাম যদি আপুনি কৰি থাকে হেতুকে আমি monotonous বুলি কওঁ ওকে না এতে লেখা আছে যে তেখেতে সেম টাইপ অফ কাম কৰি কেনে ধৰণৰ সেন্স ভিতৰৰ পৰা কেনে ধৰণৰ ফিলিং আহিছে জিলৰ ফিলিং আহিছে এনথুজিয়াজমৰ ফিলিং আহিছে ভিগাৰৰ আহিছে নে এনিউইৰ ফিলিং আহিছে আউটলাইন ইলাস্ট্ৰেট ৰিপ্ৰেজেন্টেড কাইন্ড অফ ৰিপ্ৰেজেন্টেড yes ক'ব পাৰে ওকে জিল মানে কি হয় জিল আৰু এনথুজিয়াজম সেমে হয় যে কাম কৰা যিটো কাম আপোনাক দিছে হে কাম কৰা আপোনাৰ ভিতৰৰ পৰা কি আহিছে কাম কৰাৰ এক্সাইটমেন্ট এটা আহিছে হে এক্সাইটমেন্টটোকে আমি কি বুলি কম জিল বুলি কম বা এনথুজিয়াজম বুলি কম ঠিক আছে এক্সাইটমেন্ট মানে আপোনাৰ মন আছে এনে ধৰণৰ কাম কৰিব কিন্তু বহুত টাইমৰ পৰা সেম কাম কৰি থাকিলে হেনে ধৰণৰ মনটো না যায় সো জিলো হ'ব নোৱাৰে এনথুজিয়াজম হ'ব নোৱাৰে ভিগাৰ মানে কি হয় ভিগাৰ মানে আপোনাৰ
কয় নহয় মুখত মানুহজনৰ মুখৰ এটা তেজ আছে তেজ মানে কি একদম কাম কৰিবলৈ কি কয় enthusiasm same ক'ব পাৰো synonym হ'ব পাৰে এতে bigger ঠিক আছে সো এটো আপোনাৰ কি হ'ব এক্সাইটমেন্টৰ লগত আমি ৰিলেট কৰিব পাৰো আনসাৰ বাছি গল এটা আনসাৰ হ'ব এটা annual ওকে নাও মোক কোৱাচোন এই যে annual লেখা আছে annual আপোনাৰ হে কি হ'ব synonym কি হ'ব annual এটা synonym তো মই এটা লিখি দিছো annual এটা synonym হয় আপোনাৰ monotone same type of কাম কৰি কৰি আপুনি কি হৈ যাব মই কৰিব লাগে নে মানে মই কৰাব লাগে সিংফু নে কি কি কৈছা মই বুজা নাই ওকে এটা সিনোনিম কোৱাচোন মনোটোন এটা সিনোনিম মই কৈ দিলো একে ধৰণৰ কাম কৰা মনোটোন listlessness kind of okay ধুনিয়া ধুনিয়া শব্দ অবন্তিকা মনোটোন হৈ গল listlessness আরে এটা শব্দ আপোনালোকে কেলে কোৱা নাই সেম কাম যদি আপুনি কৰি থাকে আপুনি কি হৈ যায় জেনজি নহয় আপোনালোক খুব জেনজি হয় জেনজিৰ এটা শব্দ বহুত ইম্পৰ্টেন্ট বহুত ইউজ কৰে স্যাৰ আমি বোৰ হৈ গৈছো স্যাৰ সেম টাইপ অফ কোৱেশ্চন কৰি কৰি আমি বোৰ হৈ গৈছো সো এনিৱে মানে আপোনাৰ কি হয় বোৰিং এটো যে আপোনালোকে কোৱা নাই বোৰিং আৰু কি হ'ব পাৰে boring yes correct sir পাইলে কৰাব পাৰে boredom yes dissatisfaction ধুনিয়া কোনে ইউজ কৰিছে অবন্তিকা বা ডিকশনাৰি খুলিছা নেকি অবন্তিকা dissatisfaction is a good word apathy কোনোবা লিখিছিলে গায়ত্ৰী apathy লিখিছে yes apathy dissatisfaction সো এইবিলাক কি হৈ যাব এইবিলাক হৈ যাব আপোনাৰ সিনোনিম কিহৰ annual ঠিকে আছে নতুন শব্দ এটা আহি গল এটা আপোনাৰ এটা হোমৱৰ্ক মই এটা দি দিও ক্লাস শেষ হোৱা নাই কিন্তু হোমৱৰ্ক লিখি থাকিবা লগে লগে ভিডিওটোৰ তলত কমেন্ট কৰিব লাগিব এই যে শব্দ আমি নতুনকে পালো annual এৰে কোনটো পাৰ্ট অফ স্পিচ হয় ই ভার্ব হয় এডজেক্টিভ হয় এডভার্ব হয় নাউন হয় কি হয় হেতু বস্তু আপুনি মোক কমেন্ট কৰি জনাব লাগিব ঠিক আছে নতুন শব্দৰ লগত সদায় মনত ৰাখিবা আমি এই কামটো কৰিব লাগিব যে কোনটো পাৰ্ট অফ স্পিচৰ হয় এই বস্তুটো আমি জানিব লাগিব ঠিক আছে ওকে নাও he was so dash that he believed every advertisement he saw no matter how realistic how unrealistic এনে ধৰণৰ মানুহ জনে boring anyway মানে boring okay এটো ডেইলি ফিল কৰো অফিসত ওকে কিহৰ কথা পাতিছো আমি আমাৰ গ্ৰুপত মানে মোৰ গ্ৰুপত আছে আপোনাৰ ফ্ৰেন্ডস গ্ৰুপত আছে নে নাই গম নাপাও হে মানুহজনক আপুনি জি কথা কৈ দিয়ক জি টি কথা কৈ দিয়ক হি মানি লব জি টি কথা কৈ দিয়ক হি মানি লব সো देयरफॉर এনে ধৰণৰ মানুহ কি বুলি কোৱা হয় আপোনাৰ সব কথা মানি লয় হেতু হসাই হক মিছাই হক কাইলে যাইফলে আপুনি যদি কৈ দিয়ে এই মানুহজনক যে সূৰ্য উদয় আজিৰ পৰে वेस्टर পাৰে হ'ব হি কব भैया ने कहा है तो करना पड़ेगा ए है ने धৰণৰ মানুহ কি বুলি কোৱা হয় ইয়তক skeptical credulous cynical ne suspicious না এতে নহয় প্ৰথমে আনসাৰ দিয়াৰ আগত দুটা শব্দ মই ডিসকাস কৰিলো এটা হল cynical আৰু এটা হল suspicious মানে আপোনাৰ ভিতৰত কোৱেশ্চনস আছে আপুনি বিশ্বাস কৰিব খোজা নাই আৰু cynical মানেও এ হয় skeptic এতে লেখা আছে skeptical সো skeptical হৈ গল cynical হৈ গল suspicious হৈ গল মানে আপুনি কেনে ধৰণৰ মানুহ হ'ব আপুনি খুব বেছি কোৱেশ্চন কৰে you have too many questions আপুনি ডাইৰেক্ট কাবাৰ ওপৰতো বিলিভ কৰি নলয় কাৰো ওপৰতো বিলিভ কৰি নলয় বিশ্বাস কৰি নলয় ইজিলি বিশ্বাস কৰি নলয় আপুনি কি হ'ব skeptical হৈ যাব cynical হৈ যাব suspicious হৈ যাব ৰাইট জনে সবৰ ওপৰত বিলিভ কৰি দিয়ে তাক আমি কি বুলি কওঁ credulous বুলি কওঁ নাও মোক সিনোনিম কোৱাচোন এটা সিনোনিম আমি বহুত বাৰ কৰিছো credulous কাৰণে credulous শব্দৰ কাৰণে এটা সিনোনিম আমি বহুত বাৰ কৰিছো এনে মানুহ আছে জানো আছে বাবা আছে মই নাম নলও হি বেয়া পাই যাব হি মোৰ ক্লাস বিলাক চাই থাকে কিন্তু yes
কি বুলি কয় গালিবল বুলি কোৱা হয় ঠিক আছে গালিবল ট্ৰাষ্টিং yes ট্ৰাষ্টিং ও ক'ব পাৰো আমি yes gullible trusting আৰু unsuspecting ধুনীয়া unsuspecting এটা শব্দ আৰু সি credulous is kind of negative word gullible মানে কি হয় gullible মানে হয় যি টি কথা মানি লয় যাক আপুনি কিবা বস্তুও মানাই ল'ব পাৰে হি কৈছে আজি আমি পাৰ্টি লৈকে যাম তুমি কবা নহয় আজি পিএম মোদিৰ লগত মোৰ মিটিং আছে আজি যাব নোৱাৰো হি কব ঠিক আছে আজি নাযাও কালি যাম সো হেনে ধৰণৰ মানুহক আমি গালিবল বুলি কওঁ ঠিক আছে ওকে আনসাসপেক্টিং হৈ গল তাৰ পিছত এটা শব্দ আৰু ইউজ কৰিব পাৰো নাইভ NAIVE নাইভ নাইভ মানেও সেমে হয় ঠিক আছে ওকে ঠিক আছে GULLIBLE gullible my spelling to wrong likhisilu anyways moving on to the next question which word is synonym of engulf for synonym ki hobo CID rad ahise মানে এবাৰ কি কয় অসম পুলিচত হবই তোমাৰ engulf মানে হয় আপুনি আগৰি লৈছে কিবা এটা বস্তু হেতুক আমি engulf কৰি লোৱাক বুলি কওঁ ঠিক আছে সাৰো ফালৰ পাৰে আপুনি যদি বস্তুটো কভাৰ কৰি লয় হেতুক আমি engulf বুলি কওঁ ঠিক আছে সব ও ধুনিয়া কারেক্ট আনসার কি হবো ইয়ারে কারেক্ট আনসার হবো সাবমার্জ মানে বস্তুটো কি হল ডুবি গল সাবমার্জ হৈ গৈছে আপুনি কভাৰ কৰি লৈছে তে সাবমাৰ্জৰ বহুত গিটা সিনোনিম আছে ৰিলিজ নহয় সাবা ৰিলিজ ইজেক্ট ৰিমুভ এই তিনকটাৰ মিনিং সেমে হয় তিনকটাৰ মিনিং কি হয় তিনকটাৰ মিনিং হয় আপোনাৰ এক্সিট কৰা বাহিৰ ওলাই দিয়া ৰাইট ৰিলিজ কৰা এটা আইপিএলত কৰে নহয় কিছুমান এটা সিজন হে কোৱাৰ পিছত কিছু প্লেয়াৰক আমি ৰিলিজ কৰি দিয়া মানে কি হিহতক কৈছে যে আপুনি আৰু আমাৰ টিমৰ পৰা খেলিব নালাগে আপুনি ফ্ৰী অফ চইচ যেটো টিম পায় হেতু টিমত যাব পাৰে খেলবলৈ ইজেক্ট কৰি দিয়া কিছুমান টাইম আমি দেখি পাও না কি কয় প্লেনটো ক্ৰাশ কৰিবলৈ গৈ আছে তেতিয়া পাইলটে কি কৰে ইজেক্ট কৰি দিয়ে নিজকে অটৰাই দিয়ে প্লেনৰ পৰা সো হেতুক আমি কি বুলি কওঁ এক্সিট কৰি দিয়া বা ইজেক্ট কৰি দিয়া ৰিমুভ কৰি দিয়া ৰিমুভ যেনে আপোনাৰ বডিত ষ্টোন হৈছে হয় নহয় আপোনাৰ কিডনিত ষ্টোন হয় সেই কিডনি ষ্টোনটোৱে ডক্টৰে কি কৰিছে ৰিমুভ কৰি দিছে মানে আপোনাৰ বডিৰ পৰা অটৰাই দিছে ওলাই দিছে কারেক্ট আনসার কি হ'ব সাবমার্জ হ'ব ইয়াতে কি হুদিছে সিনোনিম ঠিক আছে সিনোনিম হ'ব সাবমার্জ overwhelm yes overwhelm এটা ভাল শব্দ হয় overwhelm ও ক'ব পাৰো আমি flooded okay the famous activist launched a dash against child labor traveling across 10 states কি স্টার্ট করেছে activist যদি হয় consume yes comes from submarine নেকি submarine word comes from submerged আগতে আহিছে সি সাবমারিন আহিছে কেটা হিস্ট্রি কি হয় সাবমারিনৰ সবসে প্ৰথম সাবমারিন আহিছে আপোনাৰ ওয়ার্ল্ড ওয়ার 2 তেতিয়া এটুক সাবমারিন বুলি কোৱা নাছিলে আমাৰ যেটো এক্সিস পাৱাৰ আছিলে এক্সিস পাৱাৰ মানে হৈ গল আপোনাৰ জাৰ্মানী ইটালী জাপান এই তিনকটা পাৱাৰৰ ভিতৰত জাৰ্মানী সবসে পাৱাৰফুল আছিলে আৰু জাৰ্মানীয়ে স্টাৰ্ট কৰিছিলে আপোনাৰ ইউ বোট বুলি এটা বোট না ইউ বোট কি হয় এটুক উবাৰ বোট বুলি কয় ইউ মানে উবাৰ আছিলে উবাৰ মানে আমাৰ কাৰৰ উবাৰ নহয় উবাৰ বোট মানে সেই বোটটো অকমান সময়ৰ কাৰণে পানীৰ তলত ডুবি যাব পাৰে আৰু সেই কাৰণে ওয়াটাৰ ওয়াৰফেয়াৰটো জাৰ্মানীয়ে খুব ধুনিয়াকে জিকি আছিলে until and unless America came up so that was the first concept of submarine হেতু প্ৰথম কনসেপ্ট হয় সাবমারিন যেহেতু সাবমার্জড ওয়ার্ডটো বহুত আগৰ পৰা আহিছে আপোনাৰ সো সাবমার্জ মানে যেটো ডুবি যাব পাৰে সো সাবমারিন আহিছে তাৰ পৰা ওকে এনিৱেজ
The famous activist launched a dash against child কি হ'ব surrender retreat quiescence নে crusade now এই শব্দটো আমি আগতে পঢ়িছো এতে সারেন্ডারও হব নোৱাৰে সারেন্ডারটো একদম মিনিং এ নবনাই রিট্রিট মানে কি পিছ আহা কুইসাইন্সও হব নোৱাৰে এটো হব ক্রুসেড ক্রুসেড মানে হয় ক্যাম্পেইন ঠিক আছে ক্যাম্পেইন করা মানে প্রচার করা ঠিক আছে প্রচার করা লাস্ট ক্লাসত আমি পঢ়িছিলো নহয় ক্যাম্পেইন হৈ গল মিশন হৈ গল সো অন এন্ড সো ফর্থ সো কারেক্ট আনসার কি হবো ইয়ারে কারেক্ট আনসার হবো অপশন ओके पेन ड्राइव इजेक्ट কৰিব লাগে ল্যাপটপৰ পৰা একদম কারেক্ট ঠিক আছে মুভিং অন টু দ্য নেক্সট কোয়েশ্চন which of the following is the antonym of cruel এটো লাস্ট ক্লাসত কৈছিলো আমি ক্রুয়েলৰ অ্যান্টোনিম বিপরীত কি হ'ব ক্রুয়েলৰ কনজিউম কৰা ইয়েস অবন্তিকা কারেক্ট crusade okay sir movement hobo kone likhise movement yes abantika dhuniya which of the following is the antonym of cruel crueler biporit ki hobo cruel mane ki hoy cruel mane hoy ruthless ruthless apunar synonym june mercy show nokore cruel is someone who do not show mercy ঠিক আছে সো অ্যান্টোনিম কি হ'ব বারবারিক মানে সিনোনিম বারবারিক মানে জুনে ক্রুয়েল হয় নাও কম্পেনসেট হ'ব নে ক্যালেস হ'ব আই এম ভেরি কাইন্ড পারসন ঠিক আছে সো দ্য কারেক্ট আনসার উইল বি অপশন এ ঠিক আছে সো ক্রুয়েল মানে কি হয় ক্রুয়েল মানে হয় আনকাইন্ড ক্রুয়েল মানে হয় আনকাইন্ড Okay, moving on to the next question. The novel was so dashed that he stayed up until 3 am to finish the last chapter. I don't know azigile apuni kitab pohe ne napohe. Motionless neki movement nohoy neki. Motionless ki nohoy na e movement to apuna crusader karone. Singfu. Motionless movement নহয় এই মুভমেন্ট মানে জানে আপোনাৰ কিষান আন্দোলন হৈছিল হে আন্দোলনক মুভমেন্ট বুলি কয় নন কোঅপাৰেশন মুভমেন্ট হে মুভমেন্টৰ কথা পাতিছে এই ক্রুসেডৰ কোৱেশ্চনত পাতিছে এনিৱেজ যদি আপোনাৰ কিতাপখন বোৰিং হয় আপুনি হেতু পঢ়িব জানো এনেও আমাৰ কিতাপ খুলিলে টোপনি লাগি যায় হয় না নহয় টোপনি লাগি যায় সো देयरफॉर দ্য নোভেল ওয়াজ কি হ'ব লাগে ডাল মানে কি হয় ডাল মানে হয় বোৰিং ঠিক আছে বোরিং মানে কি হয় আপনি অলরেডি জানে টিডিএস মানেও হয় বোরিং ঠিক আছে সো টিডিএস বোরিং আর ডাল এই তিনকটাটো হৈ গল এক দুসরার কি সিনোনিম আনসার কি হবো ইয়ারে ইয়ার আনসার হবো আপনার এনগ্রোসিং মানে এনগ্রোসিং এর মিনিং কি হয় careless also synonym yes correct ashim এনগ্রোস মানে হয় আপুনি আই ডোন্ট নো আজিকালি কিমান ষ্টুডেণ্টে কিতাপ পঢ়ায় কিন্তু কিছুমান আপোনাৰ নোভেল আছে পঢ়িলে নহয় আপুনি এনে লাগে যে আপুনি কাহিনীত সোমাই গৈছে সো সেই যে কাহিনীত সোমাই যোৱা হেতুকে আমি কি বুলি কওঁ এনগ্রোসিং বুলি কওঁ এৰে আৰু এটা ইংলিছ শব্দ আছে ক্যাপটিভেটিং ইয়েস ক্যাপটিভেট ক্যাপটিভেট মানে কি হয় গম পায় ক্যাপটিভেট মানে হয় আপোনাৰ ফোকাসটো ক্যাপচার কৰি লৈছে ঠিক আছে ক্যাপটিভেটিং ফ্যাসিনেটিং ভেরি নাইস অবন্তিকা ক্যাপটিভেট হৈ গল ফ্যাসিনেট হৈ গল ক্যাপটিভেট ফ্যাসিনেট এইবিলাক কি হৈ যাব এনগ্রোসিংৰ সিনোনিম হৈ যাব ঠিক আছে মানে আপোনাৰ ফোকাসটো ক্যাপচার কৰি লৈছে ধৰি থৈছে আপোনাক কিছুমান আপোনাৰ থ্ৰিলাৰ মুভি থাকে নহয় যেনে আই ডোন্ট নো আপোনালোকে চাইছে নে চোৱা না আন্ধাধুন বুলি এটা মুভি আহিছিলে
আন্ধাধুন মুভি আপুনি যদি ষ্টাৰ্ট কৰে ষ্টাৰ্টৰ পৰা এণ্ডলৈকে আপুনি গমে নাপাব যে মানে কেতিয়াও মন নকৰিব যে এতে স্কিপ কৰি লওঁ মুভিটো অলপমান চাইড কৰি লওঁ ধুৰন্ধৰ মুভিখন যে আছে ধুৰন্ধৰ মুভি কেতিয়াও আপুনি এনে নালাগে যে আমি এতে স্কিপ কৰি চাব পাৰোঁ ধুৰন্ধৰ 2ৰ কথা পাতা নাই ধুৰন্ধৰ 1ৰ কথা পাতিছোঁ 2ত কিছুমান পাৰ্ট আপুনি স্কিপ কৰিব পাৰে কিন্তু 1ত একদম এক্সাইটিং হৈ থাকে চ' সেই যে এক্সাইটমেণ্ট ফিলিংটো আপোনাৰ থাকে সেইটোকে আমি এনগ্ৰছিং বুলি কওঁ যে আপোনাৰ ফ'কাছটো ধৰি থৈছে Okay, moving on to the next question. The cheerful music dash the dull wedding reception. Ita biya barut ami kiyo jao? Khaboloi jao, right? Biya barut ami kiyo jao? Khaboloi jao. Kintu apunar jodi family bhitoror karobar biya aru ekoto kam nathake biya tate bohihe thakibo lage. So therefore dull wedding ot যদি একদম ধুনীয়া মিউজিক ডিজে ধুনীয়া মিউজিক আপোনাৰ বজাই দিয়ে একদম নাচু নাচু গাত লাগি যায় বহুত মজেদাৰ yes আয়ুষ্মান খুৰানা মই 3-4 বাৰ চাইছোঁ বাপৰে ধুৰন্ধৰ নাই চোৱা এই পিছত চালেও হ'ব আছিল আকৌ নাই দ্য চিয়াৰফুল মিউজিক ডেছ দ্য ডাল ৱেডিং কি কৰিছে ডাল ৱেডিঙত গেটিং এভৰিৱান অন দ্য ডান্স ফ্ল'ৰ চ' ডিজে চবকে ডান্স ফ্ল'ৰত মাতি দিলে চ' সেইটো কি হ'ব ডেডেণ্ডেড ডিপ্ৰেছড এনলিভেণ্ড এক্সষ্টটেড ইয়াৰে ভিতৰত তিনিটা শব্দটো আপুনি জানে চাবা এইটো আপুনি চাগে ভাবিছে স্যাৰ ডেডেণ্ডেড কেইটাও শুনা নাই আমি ঠিক আছে এইটোক আমি অকণমান ৰৈ দিছোঁ ডিপ্ৰেছড আৰু এক্সষ্টটেড ডিপ্ৰেছড মানে কি হয় ডিপ্ৰেছড মানে হয় স্যাড এই মাত্ৰ চাইছিলোঁ ন স্যাড সৰো মেলেনকলি এইবিলাক হয় আপোনাৰ ডিপ্ৰেছড মানে দুখী এক্সষ্টটেড মানে হয় টায়াৰ্ড ভাগৰি যোৱা ঠিক আছে এক্সষ্টটেড মানে হয় টায়াৰ্ড নাও ডেড এণ্ডেড এতিয়া ডেড এণ্ডেড শব্দটো আহিছে আপোনাৰ ডেড এণ্ডৰ পৰা ডেড এণ্ড মানে শেষ ৰাইট ডেড এণ্ড মানে ইয়াৰ আগত আপুনি যাব নোৱাৰে চ' ডেট মিনছ মিউজিকটো ডেড এণ্ডেড মানে একদম চবৰে কি কৰিছে চবকে এক্সষ্ট কৰি দিছে ৰাইট ডেড এণ্ডেড চ' দেয়াৰ ফৰ কাৰেক্ট আনচাৰ এতে কি হ'ব এনলিভেণ্ড এতে লাইফ আনিছে মৰা বস্তুৰ ভিতৰত যদি মৰা মানুহক জিয়াত কৰি দিয়ে হেনে ধৰণৰ মিউজিক বজাইছে চ' এনলিভেণ্ড correct answer will be L11 sir numbness is synonym of depression psychologically yes kintu numbness or meaning aru depression or meaning duita beleg mane in some ways apuni synonym dhoribo pare numbness mane hoy apunar feeling to mori goise hetu kibao feeling hobo pare bhitoror pare feeling to mori goise kintu depression or mane hoy je apuni বেলেগ মানুহৰ পৰা কথা পাতিব খোজা নাই বা আপুনি ষ্ট্ৰেছত আছে বহুত বেছি ষ্ট্ৰেছত আছে ডিপ্ৰেছ হৈ গৈছে স্যাড হৈ গৈছে ৰাইট কিছুমান কেছত নামনেছ আৰু ডিপ্ৰেছন সিনোনিম ধৰিব পাৰোঁ কিন্তু সব কেছত আমি ধৰিব নোৱাৰোঁ পাম্পড আপ ৰিভাইটেলাইজড ইয়েছ চ' কাৰেক্ট আনচাৰ কি হ'ব এনলিভড আৰু এনলিভেণ্ড আপোনাৰ যদি মনত নাথাকে তেন্তে সলমান খানে আগতে এটা এড দিছিলে কি কয় কি নাম আছিলে তো ৰিভাইটেলাইজ জিঅ জি ভৰ কে ৰিভাইটেল yes ৰিভাইটেল to মনত ৰাখিব ৰিভাইটেলাইজ মানে হেই মৰা মানুহক জিয়াত কৰি দিছে ৰাইট হেতক আমি ৰিভাইটেলাইজ বুলি ক'ব পাৰোঁ okay moving on to the next question which word is closest in the meaning to enigma the enigma মানে হয় আপোনাৰ যিটো বস্তুক আপুনি ডিক্ৰিপ্ট কৰিব নোৱাৰে দুটা শব্দ আছে এতে ক্ৰিপ্টিক আৰু ডিক্ৰিপ্ট আপুনি যদি কি কয় হে মুভি স্পাই মুভি চাইছে নহয় যেনে ধুৰন্ধৰ ইণ্ডিয়াৰ পৰা এজেণ্ট এটা পাকিস্তান গৈছে হেনে ধৰণৰ স্পাই মুভি চাই সিহঁতে মেছেজ ডাইৰেক্ট ইংলিছ হিন্দী উৰ্দু অসমীয়া এতে নিদিয়ে সিহঁতে এটা কোডেড লেংগুৱেজত দিয়ে যিটো নৰ্মেলি আমি বুজি নাপাওঁ চ' সেই কোডেড লেংগুৱেজক আমি কি বুলি কওঁ ক্ৰিপ্টিক বুলি কওঁ আৰু তাৰ পৰাই আপোনাৰ এটা মেচিন বনাইছিলে আগেন ৱৰ্ল্ড ৱাৰ 2ৰে কথা পাতি আছোঁ ৱৰ্ল্ড ৱাৰ 2ত জাৰ্মানীয়ে কি কয় নিজৰ কোডিং ইমান ষ্ট্ৰং ৰাখিছিলে যে ব্ৰিটিছৰ মানুহে গমে পোৱা নাছিলে কি উইচ কোডিং উই আৰ টকিং এবাউট আৰু সেই কোডটো ভাঙিবলৈ এটা মেচিন ইনভেণ্ট কৰা হৈছে যাক এনিগমা বুলি কোৱা হৈছিলে ঠিকে আছে নাও এনিগমাৰ সিনোনিম কি হ'ব কনন্ড্ৰাম সলিউশন ক্লিয়াৰিটি সাৰ্টেনিটি চোৱা
মই কি কলো ক্ৰিপ্টিক মানে আপুনি বস্তুটো কি কৰিব খুজিছে হাইড কৰিব খুজিছে বহুত বেছি কনফিউজন ক্ৰিয়েট কৰিব খুজিছে সো देयरफॉर সলিউশন ক্লিয়াৰিটি আৰু সাৰ্টেনিটিটো হ'ব নোৱাৰে কাৰেক্ট আনসাৰ ইয়াতে কি হ'ব মিশন ইম্পসিবল টম ক্ৰুজ সো কাৰেক্ট আনসাৰ কি হ'ব কাৰেক্ট আনসাৰ হ'ব কনন্ড্ৰাম এটা কনন্ড্ৰামৰ মিনিং কি হয় হোৱাট ইজ দ্য মিনিং অফ কনন্ড্ৰাম mystery puzzle conundrum mane puzzled brain teaser puzzle twist yes moving on to the next question the court held the driver dash for the accident as he was over the speed limit at the time the court held the driver dash for the accident ita ate duta answer hoba pare ঠিক আছে যদি মই আধা সেন্টেন্স পঢ়ো তেন্তে দুইটা আনসার হ'ব পাৰে কোর্টে ক'ব পাৰে যে তুমি ইনোসেন্ট হয় বা কোর্টে ক'ব পাৰে যে তুমি এ কি কয় ক্রাইমটো কৰিছা বাকিখিনি সেন্টেন্স পঢ়িব লাগিব কি লেখা আছে এক্সিডেন্ট এজ হি ওয়াজ ওভার দ্য স্পিড লিমিটৰ ওপৰত আছিলে দ্যাট মিন্স কোর্টে কৈছে যে তুমি ক্রাইমটো কৰিছা সো যদি তুমি ক্রাইমটো কৰিছা তুমি ইনোসেন্ট হ'ব নোৱাৰা ইনোসেন্ট মানে তুমি ক্রাইম কৰা নাই blameless hobo nwara blameless mane tumar uporot moi ki koy blame dibo nwaru exonerated aru culpable exonerated mane hoy apunar uporot jikhini suspicion asile he suspicion tu otorai dia hoise je police apunak dhori loi goise nohoy tumi crime korisa kintu courtot pisot gom pale evidence ahile je nai crime tu kora hua nai ba izzat bari kori dia hoise hetuk ami exonerated buli ko so culpable hobo tumar correct answer culpable homicide je tumar uporot suspicion ase aru tumi e kam tu korisa hetuk ami culpable buli ko thik ase মানে guilty culpable মানে হবো guilty okay moving on to the next question which of the following is the antonym of empirical or antonym কি হবো guilty blameworthy yes correct এটা এম্পেৰিকেলক নহয় আপুনি এম্পায়াৰেদি কানেক্ট নকৰিব মানে কিংডম কিং হেবিলাকেলি কানেক্ট নকৰিব এম্পেৰিকেলৰ মিনিং হয় যে ৰিয়েল ডেটাৰ ওপৰত ৰিয়েল এভিডেন্সৰ ওপৰত আপুনি কথাটো পাতিছে ৰিয়েল ডেটা বা ৰিয়েল এভিডেন্সৰ ওপৰত যদি আপুনি কথা কৈ আছে তেন্তে হেতুক এম্পেৰিকেল বুলি কোৱা হয় ঠিক আছে প্ৰ্যাকটিক্যাল যেটো কয় এন্টোনিম কি হৈ যাব এন্টোনিম হৈ যাব আপোনাৰ হাইপোথেটিক্যাল ঠিক আছে এন্টোনিম হৈ যাব যে উপরে উপরে কথাটো কৈ দিলে বা আপুনি থিওরিত কামটো কৰিছে প্র্যাকটিক্যালি এটো কাম কৰা নাই বাকি গিটা এম্পেৰিকেলৰ কি হৈ যাব সিনোনিম হৈ যাব ফ্যাকচুয়াল উইল বি সিনোনিম এভিডেন্স বেসড সিনোনিম হৈ যাব প্র্যাকটিক্যাল সিনোনিম হৈ যাব এন্টোনিম হ'ব হাইপোথেটিক্যাল ঠিক আছে মুভিং অন টু দ্য নেক্সট কোয়েশ্চন The child dashed out of the room quietly so as not to disturb his sleeping baby sister. The child marched out, crept out, galloped out, ne rushed out. Ita yare bhitorot ma apunak tinita hobdor meaning di diu. Marched out. E matro apunas 26 January Republic Day goise. ৰিপাব্লিক ডেট সদায় দিল্লীৰ যেটো আপোনাৰ হে আজিকালিতো কৰ্তব্য পথ বুলি কয় কৰ্তব্য পথত কি কৰে কৰ্তব্য পথত আপোনাৰ সোলজাৰ্স বিলাকে মাৰ্চ পাষ্ট কৰে মাৰ্চ পাষ্ট কেনে ধৰণে হয় একদম সাউন্ডেদি মাৰ্চ পাষ্ট হয় ৰাইট সো মাৰ্চ মানে কি হ'ব আপুনি একদম ঠাক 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 একদম সাউন্ডেদি ভিতৰত সোমাই আছে বা বাহিৰত ওলাই গৈছে হেতুক মাৰ্চড আউট বুলি কয় তাৰ পিছত আহিছে আপোনাৰ গ্যালপড হয় আপোনাৰ ঘোড়া বিলাকে যেটা দৌৰে তেটা এটা শব্দ আহে না টুগুৰুক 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 হেতুক গ্যালপ বুলি কয় সো হে যেটা আপুনি দৌৰিছে বা আপুনি কি কয় জোৰে গৈছে যদি আপুনি খুব জোৰে গৈছে তাতে গ্যালপ বুলি শব্দটো ইউজ কৰিব পাৰে মানে the horse galloped মানে ঘোড়াই টুগুৰুক টুগুৰুক কৰে গুচি গ'ল rushed মানে আপুনি একদম জোৰে দৌৰি গৈছে ৰাইট সো কাৰেক্ট আনসাৰ ইয়াতে কি হ'ব কাৰেক্ট আনসাৰ হ'ব crept
ক্ৰেপ্ট মানে হ'ব আপুনি লুকাই লুকাই একদম সাউন্ড নিদিয়াকে গৈ থাকাক আমি ক্ৰেপ্ট বুলি কওঁ ঠিকে আছে সো কাৰেক্ট আনসাৰ উইল বি অপশন বি ঠিকে আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন The workers decided to dash all the unfair rules imposed by the new management. কি কৰিছে আপুনি যেনে এটা অবন্তিকাই কৈছে মই কিন্তু মনোটোনাস বোৰিং ফিল কৰি আছো ৰাইট সো অবন্তিকাই কি কৰিব লাগে কোম্পানীয়ে দিয়া ৰুলটো ফলো কৰিব লাগে ওবে কৰিব লাগে বা কোম্পানীয়ে যি কৈছে হেতুৰ ভিতৰ মানি ল'ব লাগে সাবমিট কৰি ল'ব লাগে নে কনফাৰ্ম কৰিব লাগে যে ইয়েস মই এই কামটো কৰিম নে ডিফাই কৰিব লাগে ডিফাই মানে মানি নল ঠিক আছে ডিফাই মানে হয় জিও আপুনি কয় আপুনি যদি এই কাম এটো কৰিব কয় তেন্তে মই বি কামটো কৰিম ৰাইট ডিফাই কৰা মানি নলোৱা অবে নকৰা সো দ্য কাৰেক্ট আনসাৰ উইল বি অপশন সি the workers decided to defy okay defy hobo to defy all the unfair rules imposed by the new management moving on to the next question itia ami ahi golo section b apunar kene dhoroner question ahibo fill in the blanks or question ahibo let's start with the question so prothom question ete ase the spy operation was completely dash even senior officials had no knowledge of it ধুৰন্ধৰৰ যেনে অপাৰেশন হৈছে হে ধুৰন্ধৰৰ অপাৰেশনৰ কথা সবে নাজানে কিছুমান মানুহে জানে ৰাইট সো ইমান বেছি লুকাইট হৈছে সো কি ইউজ কৰিব পাৰো ট্ৰান্সপেৰেন্ট অবভিয়াস পাব্লিক নে সাৰপিটিশিয়াস ডিজেক্টেড তো বেলেগ হৈ গল ডিফাই কৰিলে স্যাৰ স্যালাৰি নাহিব হয় কথাটো হয় বাৰু ট্ৰান্সপেৰেন্ট মানে হয় যে আপুনি বস্তুটো গম পাইছে ফৰ এক্সাম্পল এসএসসিৰ পৰীক্ষা ইটা যে পাতা হৈছে ষ্টুডেন্টস বুৰে আৰু যিমান কোচিং সেন্টাৰস আছে সবে এটাই কথা কৈছে যে আপুনি ঠিকে আছে কন্ট্ৰাক্ট বেলেগ মানুহক দিলে বেলেগ কি কয় পৰীক্ষাটো পাতিবলৈ দিলে কিন্তু এই কি কয় কোৱেশ্চন ফৰ্মিঙৰ প্যাটাৰ্নটো বা ইহতৰ চেকিঙৰ প্যাটাৰ্নটো কি হ'ব লাগে ট্ৰান্সপেৰেন্ট হ'ব লাগে আমি গম পাব লাগে যে কেনে ধৰণে আপুনি পেপাৰটো চেক কৰি আছে সো হেতুক আমি ট্ৰান্সপেৰেন্ট বুলি কওঁ obvious মানে হয় যে সবে জানে কি হৈ আছে obvious সবে জানে যে এনে ধৰণে হ'ব লাগিব পাব্লিক মানে अगेन পাব্লিক নিউজ বুলি কয় যে পাব্লিক মানে কি হ'ব যে সবে জানে সো কাৰেক্ট আনসাৰ ইয়াতে কি হ'ব সাৰপিটিশিয়াস এটা সাৰপিটিশিয়াসৰ মিনিং কি হয় what do you mean by সাৰপিটিশিয়াস সাৰপিটিশিয়াস মানে হয় done secretly লুকাই যদি আপুনি কাম কৰিছে done secretly but stealthily stealth secretly but stealthily ठीक है sir secretive yes secret correct moving on to the next question she could foresee माने future to सुआ ठीक है sir foresee माने है future to सुआ so she can foresee future trends with remarkable accuracy earning her the title of an মই লেখা নাই দে মই কনফিউজ কৰিবলৈ এতে থৈ দিছো আৰ্টিকেলটো এও হ'ব পাৰে এনো হ'ব পাৰে visionary novice stoic truant কি হ'ব লাগে আনসাৰ অপশন ডিৰ পৰা স্টাৰ্ট কৰো ট্ৰুৱান্ট মানে কি হয় ট্ৰুৱান্ট মানে হয় মই পুৱালি থাকতে ট্ৰুৱান্ট আছিলো প্ৰথমবাৰ যেতে স্কুল যাও না মই ট্ৰুৱান্ট আছিলো ট্ৰুৱান্ট মানে হয় someone who do not like to go to school জনে স্কুল যাব নোখোজে ঠিক আছে এনে ধৰণৰ মানুহ জনে স্কুল যাব নোখোজে স্টয়িক মানে হয় যে তাৰ কাৰণে পেইন আৰু প্লেজাৰ তাৰে মাজত পাৰ্থক্য নাই পেইন হলেও একো ফৰক নপৰে কি কয় প্লেজাৰ থাকিলেও একো ফৰক নপৰে ঠিক আছে দুখ আৰু সুখৰ মাজত একো পাৰ্থক্য নাই তাক আমি স্টয়িক বুলি কওঁ
নোৱাইজ মানে তো আপুনি অলৰেডি জানে নোৱাইজ মানে হয় নতুন নতুনকে যদি আপুনি কিবা এটা কাম কৰিবলৈ ষ্টাৰ্ট কৰে তাক নোৱাইজ বুলি কয় সো দেয়াৰফৰ এতে কি লেখা আছে शी কুড ফৰসি ফিউচাৰ এতে আমি নতুনকে কাম কৰাৰ কথা পাতা নাই পেইন আৰু প্লেজার দুখ আৰু সুখৰ কথা পাতা নাই স্কুলৰ কথা পাতা নাই আমি কিহৰ কথা পাতিছো ভিজন যে ফিউচাৰত কি হ'বলৈ গৈ আছে হেতু বস্তু আপুনি আগৰ পৰাই দেখি পাইছে কি বুলি কোৱা হ'ব ভিজনাৰী বুলি কোৱা হ'ব কাৰেক্ট আনসাৰ ইজ অপশন এ He spent his entire salary in one weekend. Apunar kotha koi aso. He spent his entire salary in one weekend. Now he is running dash of cash. Ki hobo lage? Running into of cash, up against of cash, short of cash, away of cash. So into aru off ekeloge ami use koribo noaru, up against aru off ekeloge use koribo noaru. So apunar 50-50 kori diso. Option C hobo lage na option D hobo lage correct the correct answer is short of cash now ete ami je hobdo use korishu short of or meaning ki hoy short of or meaning hoy apunar komi thik ase komi poisar komi mahor lastot আমার হয় নহয় পয়সার কমি short of cash so correct answer কি হ'ব ইয়াতে correct answer হ'ব option C moving on to the next question the new government decision will dash the use of single use plastic in all public spaces এটা আপুনি কক এনভায়ৰনমেন্টৰ কাৰণে প্লাষ্টিক ভাল হয় নে বেয়া হয় আৰু আপোনাৰ মতে যেটো আনসাৰ হেতুৰ মতে এই fill in the blanks ত আনসাৰটো দিব The new government decision will dash the use of single-use plastics in all public space. Government environment beya koribole plastic ok allow koribo janu nokore. Encourage koribo apunalokok je plastic aru beshi use koribo pare. Agote korisile kintu ita jeta ami dekhi paisu environmental degradation hoye ase tento encourage ba promote nokore. Ki kore rule out. মানে rule outer মানে কি হয় rule outer মানে হয় exclude কৰি দিয়া ওলাই দিয়া rule outer আৰু এটা ভাল एग्जांपल যদি মই দিও IPL যেটা স্টার্ট হৈছে তেটা সবে কৈছিলে যে চেন্নাই সুপার কিংছৰ পাৰে মহেন্দ্ৰ সিং ধোনিয়ে খেলাব কিন্তু গুৱাহাটীৰ মেচৰ আগত নহয় গুৱাহাটী মেচৰ নহয় প্ৰথম মেচটোৰ আগতে কি দেখি পালো আমি মহেন্দ্ৰ সিং ধোনিৰ এটা ইনজুৰি হৈ গল আৰু সেই ইনজুৰিৰ কাৰণে এক উইকট জিমানটা গেম হ'ব প্ৰথম না দুটা আই থিংক প্ৰথম দুটা উইকত জিমান গেম হ'ব তাৰ পৰা মহেন্দ্ৰ সিং ধোনিক ৰুল আউট কৰি দিয়া হৈছে এক্সক্লুড কৰি দিয়া হৈছে কৈছে যে এই গিটা গেমত মহেন্দ্ৰ সিং ধোনিয়ে খেলিব নোৱাৰে সো ৰুল আউট মানে কি হয় এক্সক্লুড কৰি দিয়া moving on to the next question her patient and kind nature her patient and kind nature dash on to the junior employee who admired her greatly patient মানে আপুনি হে হস্পিটালৰ পেশেন্ট নহয় দে এলিমিনেট ক'ব পাৰো পেশেন্ট মানে হস্পিটালৰ পেশেন্ট নহয় পেশেন্ট মানে ধৈৰ্য ঠিক আছে তাইৰ ভিতৰত ইমান বেছি ধৈৰ্য আছে আৰু নেচাৰটো খুব ভাল এই মাত্ৰ কোনোবাই লিখিছে আই এম কাইন্ড পারসন একদম স্টার্টিংত কোনোবাই লিখিছিলে না আই এম আ কাইন্ড পারসন সিংফুৱে লিখিছিলে আই এম আ কাইন্ড পারসন ইয়েস সো ধৈৰ্য আৰু কাইন্ড হেতুৰ কাৰণে ড্যাশ অন টু দ্য জুনিয়ৰ এমপ্লয়িজ হু এডমায়াৰ্ড হাৰ গ্ৰেটলি কি হ'ব ফেল অফ ব্ৰোক আউট ran through rubbed off নাও যেটা এটা ক্যাৰেক্টাৰিষ্টিক আপুনি শিকি লয় কাৰ পৰা বেলেগক চাই আপুনি তেখেতৰ ক্যাৰেক্টাৰিষ্টিক লৈ লয় তেতিয়া আমি কি ইউজ কৰো rubbed off মানে আপোনাৰ ভিতৰত এই ক্যাৰেক্টাৰিষ্টিকটো আগত নাছিলে কিন্তু আপুনি নিজৰ সিনিয়ৰৰ পাৰে আপুনি নিজৰ মা দেউতাৰ পাৰে আপুনি নিজৰ ফ্ৰেণ্ডৰ পাৰে শিকিছে এই বস্তুটো হেতক আমি rubbed off বুলি কম ঠিক আছে fell off বহুত বস্তুৰ কাৰণে ইউজ কৰা হয় fell off মানে হয় আপুনি এটা পাথত গৈ আছিল আপুনি এটা ৰাস্তাত গৈ আছিল ভাল ৰাস্তাত হওক বেয়া ৰাস্তাৰ কাৰণে ইউজ নকৰো একচুয়ালি fell off নেগেটিভ হয় ফৰ এক্সাম্পল আগতে বহুত মদ খাইছিলে আপুনি ঠিক আছে মাজতে কি হল আপুনি বাদ দিলে মদটো বাদ দিলে ধুনিয়াকে গৈ আছে 4-5 মাহৰ পিছত আকৌ আপুনি মদ খোৱা ষ্টাৰ্ট কৰি দিলে সো ইউ ফেল অফ দি ৰেল বুলি কয়
ফেল অফ দি ৰেল মানে আপুনি ভাল ৰাস্তাত আহিছিলে আকৌ বেয়া ৰাস্তাত গুচি গ'ল ফেল অফ মানে পৰি যোৱা ঠিকে আছে ব্ৰোক আউটৰ নেগেটিভ হয় ব্ৰোক আউট আমি কাৰ কাৰণে ইউজ কৰোঁ ব্ৰোক আউট জেনেৰেলি ডিজিজেছৰ কাৰণে ইউজ কৰা হয় কেনে ধৰণৰ ডিজিজেছ যিসকল ডিজিজ আপোনাৰ একদম এপিডেমিকৰ দৰে ফেলি যায় মানে অকমান সময়তে বহুত মানুহক যদি সেই বেমাৰীটো হৈ যায় তেতিয়া আমি ব্ৰোক আউট বুলি লিখোঁ ফৰ এক্সাম্পল COVID-19 যদি আমি কথা পাতোঁ COVID-19 ব্ৰোক আউট হৈ যাব চ' এপিডেমিকৰ লগত আমি ব্ৰোক আউট শব্দটো ইউজ কৰোঁ ঠিকে আছে ran through আমি কিহৰ কাৰণে ran through যেনে it ran through their family এটা particular habit যিটো তেখেতৰ ককাও কৰিছে সেই হেবিটটো তেখেতৰ দেউতাতো আছে সেই হেবিটটো তাৰ ভিতৰতো আছে বা ফৰ এক্সাম্পল গোয়িং টু অক্সফৰ্ড ৰানছ থ্ৰু দেয়াৰ ফেমিলি চ' ৰানছ থ্ৰু দেয়াৰ ফেমিলি মানে সিহঁতৰ ফেমিলিত যিমান মানুহ আছে চবে কিন্তু অক্সফৰ্ডত গৈছে ছাৰ মই লাষ্টত এটা কুৱেশ্যন সুধিম আউট অফ চিলেবাছ ঠিকে আছে ফাৰহান অ'কে চ' গোটেইকেইটা মিনিং বুজাই দিলোঁ এটা আনচাৰ হ'ব আপোনাৰ ৰাবড দ্য পুলিচ ৱাৰ asked নহয় asked হয় the police were asked to dash the complaints received against the local officer so বহুত কমপ্লেইন আহিছে লোকেল অফিচাৰৰ ওপৰত বহুত কিটা কমপ্লেইন আহিছে so সেই কমপ্লেইনৰ ভিতৰত কৈছে যে কি কৰিব লাগিব look into look up to look down on look out for now option d ৰ পৰা আমি ষ্টাৰ্ট কৰোঁ look out for হল যেতিয়া কোনোবা হেৰাই যায় বা কোনোবা লুকাই গ'লে তেখেতক বিচাৰিব লাগিলে আমি কি ইউজ কৰোঁ লুক আউট ইউজ কৰোঁ ঠিকে আছে চ' কাৰোবাক যদি আপুনি বিচাৰি গৈছে তেতিয়া আমি লুক আউট ফৰ কৰোঁ ঠিকে আছে লুক ডাউন অন হয় যে আপুনি মানে বেলেগক নিজতকৈ সৰু ভাবিছে আৰু তেখেতক সেইটো মুখতে কৈও দিছে চ' সেইটোক আমি লুক ডাউন অন বুলি কওঁ ঠিকে আছে লুক আপ টু আমি কিহৰ কাৰণে ইউজ কৰোঁ আইডল এতিয়া এটা কাম কৰকচোন আমাৰ যে চেটটো চলি আছে চেটত কওকচোন আপোনাৰ আইডল কোন হয় ফৰ এক্সাম্পল আপুনি যদি মোক সোধে মই কেনেধৰণৰ মানুহ হ'ব খুজিছোঁ মই সদায় এছপায়াৰ কৰোঁ যে যেনে আমাৰ ডক্টৰ APJ আব্দুল কালাম আছিলে যেনেধৰণৰ নেচাৰ তেখেতৰ আছিলে সেনেধৰণৰ নেচাৰ মোৰ ভিতৰতো আহক চ' মাই আইডল ইজ ডক্টৰ APJ আব্দুল কালাম আপোনাৰ আইডল কোন হয় মোৰ আইডল কোন হয় মোৰ আইডল হয় ডক্টৰ APJ আব্দুল কালাম এতিয়া মই শব্দটো আহোঁ লুক আপ টু আই লুক আপ টু ডক্টৰ APJ আব্দুল কালাম মানে ডক্টৰ APJ আব্দুল কালামৰ যেনেধৰণৰ কেৰেক্টাৰিষ্টিক্স আছিলে সেই কেৰেক্টাৰিষ্টিক্সটো মই নিজৰ লাইফতো আনিব খুজিছোঁ প্ৰিয়মে কৈছে ছাৰ মোৰো ছেমে হয় বাকীৰ আইডল নাই নিজকে নিজৰ আইডল বুলি মানি থৈছা নেকি অ'কে ঠিকে আছে চ' লুক আপ টু মানে হয় আপুনি যাক চাই যে মই এনেধৰণৰ মানুহ হ'ব খুজিছোঁ কিছুমানৰ কাৰণে চবৰে ডক্টৰ APJ কোনোবাইতো কোৱা ছাৰ মোৰ দেউতাই মোৰ আইডল হয় বা মোৰ মা মোৰ আইডল হয় ৰাণী লক্ষ্মীবাই মোৰ আইডল হয় মহাত্মা গান্ধী মোৰ আইডল হয় কিছুমানৰ নাথুৰাম গডছেও হ'ব পাৰে আই ডোণ্ট ন' মই জাষ্ট এটা এক্সাম্পল দি আছোঁ বাট এনিৱেজ ঠিকে আছে যাৰ পৰা আপুনি কিবা এটা শিকিব খুজিছে মাই গ্ৰেণ্ড ফাদাৰ ধুনীয়া অৱন্তিকা লুক ইনটু হ'ব দ্য কাৰেক্ট আনচাৰ এই কুৱেশ্যনটোৰ কাৰেক্ট আনচাৰ হ'ব লুক ইনটু মানে কি হয় যে আপুনি ইয়াৰে ওপৰত ইনভেষ্টিগেশ্যন কৰক ঠিকে আছে আপুনি এই কেছটোৰ ওপৰত ইনভেষ্টিগেশ্যন কৰক মুভিং অন টু দ্য নেক্সট কুৱেশ্যন হি টেন্ডছ টু ডেছ দ্য ছেম কমপ্লেইন ৰিপিটেডলি বৰিং এভৰিৱান এৰাউণ্ড হিম একে কথাকে বাৰ বাৰ ৰিপিট মানে আই ডোণ্ট ন' আপোনালোকে কি বুলি কয় মোৰ ঘৰত কান্দোৰা বুলি কয় সেয়ে ছেম কমপ্লেইন কৈ থাকে ঠিকে আছে কি হ'ব লাগে হি টেন্ডছ টু ডেছ দ্য ছেম কমপ্লেইন ৰিপিটেডলি বৰিং এভৰিৱান এৰাউণ্ড হিম একে কমপ্লেইনটো বাৰ চবকে কৈ থাকে চ' এইটোক আমি কি বুলি কওঁ এইটোক আমি কওঁ হাৰ্প অন ঠিকে আছে হাৰ্প অন এটা কথাকে এটা কমপ্লেইনকে আপুনি যেতিয়া বাৰ কৰি থাকিব ঠিকে আছে মুভিং অন টু দ্য নেক্সট কুৱেশ্যন দ্য নিউ চিফ promised to dash all illegal elements operating inside the city প্ৰথম প্ৰমোশন হোৱাৰ পিছতে চিফে যেতিয়া
কি কয় জাৰ্নেলিষ্ট বিলাকক ইণ্টাৰভিউ দিবলৈ গৈছে তেতিয়া কৈছে যে এই চিটিত যিমান ইলিগেল কাম হৈ আছে সব কামকে মই কি কৰি দিম অফক'ৰ্ছ বন্ধ কৰি দিম চ' কি হ'ব প্ৰমোট কৰা হ'ব জানো প্ৰমোট কৰা মানে বাহাই দিয়া যে আপুনি আৰু ইলিগেল বিজনেছ কৰক সেইটোতো নকয় চ' প্ৰমোট হ'ব নোৱাৰে প্ৰটেক্ট যিমান ইলিগেল বিজনেছ আছে সবকে আমি প্ৰটেক্ট কৰিম চ' আপুনি আপোনাৰ কামটো কৰি থাকিব পাৰে নহয় এনকাৰেজ আৰু প্ৰমোটৰ মাজত বেছি পাৰ্থক্য নাই মিনিংটো ছেমে হয় নাও the correct answer here is option B which means root out now root out or meaning to ki hai root out mane hoy je apuni kona jad se khatam kar dena right goror pare hek koi dia so goror pare hek koi dia ke ami ki boli ko goror pare hek koi dia ke root out boli koa hoy thik ase moving on to the next question She began to dash money every month so she could afford a study abroad program next year. আমি জানোৱে আমি জানোৱে যে বাহিৰত পঢ়িব যদি আপুনি খুজি আছে তেন্তে এটো আপোনাৰ মাৰ্কস খুব ভাল হ'ব লাগিব আপুনি পেপাৰত খুব ভাল কৰিব লাগিব নহলে আপোনাৰ তাত পইচা বহুত বেছি থাকিব লাগিব ৰাইট বা দুইটাই হ'ব লাগিব একচুয়ালি পইচাও বহুত বেছি থাকিব লাগিব আৰু আপোনাৰ মাৰ্কসও ভাল হ'ব লাগিব সো ষ্টাডি এবৰড প্ৰগ্ৰামৰ কাৰণে কি কৰি আছে তাই she began to save up spend out give up use up মানে হয় যিখিনি আপোনাৰ তাত ৰিসোৰ্স আছে হে ৰিসোৰ্সটো আপুনি হেক কৰিবলৈ গৈ আছে ঠিক আছে use up যিখিনি ৰিসোৰ্স আছে সেইখিনি ৰিসোৰ্স আপুনি হেক কৰিবলৈ গৈ আছে give up মানে কি হয় give up মানে হয় আপোনাৰ সাৰেন্ডাৰ কৰি দিয়া give up মানে আপুনি হাতিয়াৰ পেলাই দিছে সাৰেন্ডাৰ কৰি দিয়া spend out আৰু use up মানে same হয় ফাইনান্সৰ মেথডত আমি spend out বুলি কওঁ যে আপুনি পইচা খৰচ কৰি দিছে সো কাৰেক্ট আনসাৰ ইয়াতে কি হ'ব কাৰেক্ট আনসাৰ হ'ব save up অপশন এ ঠিক আছে স্যাৰ মোৰ কমেন্ট মুখা শো কৰা নাই স্যাৰ মোৰ কমেন্ট বুজা নাই মই তুমি কি কৈছা okay The committee decided to dash the revised project deadline so everyone was officially aware. The committee decided to dash the revised project deadline. Ki koise? Projector deadline, revised project deadline so everyone was officially aware. Rip off, hive off, rush through, ink in. Joma kora. Yes. আৰু মোৰ তাত ইনভেষ্টমেন্টৰ এড আহিল ওকে সো অলপ স্পিডটো বঢ়াই দিও 100টা কোশ্চেন আছে এটা 30 নম্বৰতে যাই পাইছো এতিয়া মই টাইম চাইছো 11টা বাজিয়ে গল দ্য কমিটি ডিসাইডেড টু ড্যাশ দ্য ৰিভাইজ প্ৰজেক্ট কি কৰিছে কমিটিয়ে কি কৰিলে কমিটিয়ে কৈছে যে আমি কনফাৰ্ম কৰি দিও শিডিউল কৰি দিও সো হেতুৰ কাৰণে আমি কি ইউজ কৰো হেতুৰ কাৰণে আমি ইংক ইন ইউজ কৰো ইংক ইন মানে কি হয় কনফাৰ্ম কৰা নহলে স্কেডিউল কৰা যে এই বস্তুটো হবলৈ গৈ আছে সো হেতুকে আমি কি বুলি ক ইংক ইন বুলি ক ঠিক আছে শো কৰা নাই মোৰ অখিল কি কয় ইটা তুমি মেসেজ লিখি আছা আনসাৰটো কিবা এটা শব্দ বেয়া শব্দ লিখিছা চাগে হ'ব পাৰে সেই কাৰণে ফিল্টাৰ হৈ গল ট্রাই কৰা আকৌ এবাৰ এটুৰে ইংক ইন বুলি এবাৰ লিখাছোন মই এতে ৰখি আছো এবাৰ ইংক ইন লিখিছো আহেনে নাহে অকল আনসাৰ ফিল্টাৰ কেনেকে হ'ব পাৰে কিবা বেলেগ লিখিছা চাগে তুমি okay moving on to the next question a person who secretly listens to conversations of others without their knowledge one word substitution or question হয় নাজানাকে আপুনি বেলেগৰ কথা একদম ধুনিয়াকে শুনি আছে কি বুলি কোৱা হয় numismatist eavesdropper Cephalologist, ornithologist. কি হ'ব ইয়াৰে আনসাৰ না ইয়াৰে ভিতৰত numismatist আপুনি জানে কইনছৰ লগত ৰিলেটেড numismatist আপোনাৰ কাৰ লগত ৰিলেটেড হয় কইনছৰ লগত ৰিলেটেড হয় কইনছ কালেক্টৰক আমি কি বুলি কওঁ numismatist বুলি কওঁ ornithologist কাৰ লগত ৰিলেটেড হয় ornithologist আপোনাৰ চৰাইৰ লগত ৰিলেটেড হয় বাৰ্ডছৰ লগত ৰাইট কোন হয় ornithologist
অৰ্নিথলজিষ্ট হয় আপোনাৰ বাৰ্ড সাইন্টিষ্ট ঠিকে আছে সেফোলজিষ্ট কোন হয় সেফোলজিষ্ট হয় ইলেকশনৰ লগত ৰিলেটেড মানুহ ইলেকশন এনালিষ্ট বুলি ক'ব পাৰো ইলেকশনৰ এনালিষ্ট কৰা মানুহক আমি সেফোলজিষ্ট বুলি কওঁ যোনে বেলেগৰ কথা লুকাই লুকাই শুনে তাক আমি কি বুলি কওঁ eavesdropper moving on to the next question the politician muro hoy the politician's entire career was built on dash as he decided voters with false promises for years politicianer gotai career to misa kothate build kora hoise right so etuk ami ki buli kom fill in the blanks ot ki buli ahibo the politician's entire career was built on dash as he deceived voters with false promises for years hoday electioner agot misa kotha bilak kobo aru tar pisot manhe tak vote di die kintu pisot ki hoy pisot hi kaam to nokore so ami kihor kotha pati aso ami kotha pati aso fraud or uporot right the correct answer will be the politician's entire career was built on fraud moving on to the next question the country adopted dash as its form of government permitting only one political party to function jene apuni dekhi pai russiat apuni dekhi pai chinat okol etai political party ase russiat to chalo aru besi political party ase kintu chinat opposition eko nae এটাই পলিটিক্যাল পাৰ্টি আছে কমিউনিষ্ট পাৰ্টি ৰাইট হেতুৱে পলিটিক্যাল পাৰ্টি আছে সো দ্য কান্ট্ৰি এডপ্টেড কেনে ধৰণৰ ওৱান ৱৰ্ড সাবস্টিটিউশনৰে কোৱেশ্চন মই বেলেগ ধৰণে আনিছো টোটেলিটেৰিয়ানিজম গেষ্ট্ৰনমি ষ্টয়চিজম পলিএন্ড্ৰি নাও এই যেটো অপশন ডিৰ শব্দটো আছে নহয় আজিকালি এই শব্দটো কাৰেন্ট এফেয়াৰ্সত বহুত আহি আছে পলিএন্ড্ৰি শব্দটো নহয় কাৰেন্ট এফেয়াৰ্সত বহুত আহি আছে সো এই শব্দটোৰ ওপৰত অকমান ৰিসাৰ্চ কৰিবা কিয় আছে মই হেতু কৈ দিও হিমাচল প্ৰদেশৰ লগত ৰিলেটেড হয় গোটে নিউজটো আজি মই নকব বিকজ আমাৰ কোৱেশ্চন এখটা কৰিবলৈ আছে টাইম ইমান বেছি নাই আমাৰ তাত পলিএন্ড্ৰি আৰু হিমাচল প্ৰদেশৰ এটা ৰিলেটেড নিউজ আজিকালি কাৰেন্ট এফেয়াৰ্সত চলি আছে সেই কাৰণে শব্দটো বহুত ইম্পৰ্টেন্ট হৈ যায় এনিৱেজ স্টয়চিজম আপোনাৰ স্টয়চিজম কিহৰ পাৰে আহে স্টয়চিজম স্টয়কৰ পাৰে আহে স্টয়ক মানে কি হয় আপোনাৰ ভিতৰত সুখ আৰু দুখৰ মাজত পাৰ্থক্য নাই সবুকে একে ধৰণে আপুনি মানে গেষ্ট্ৰনমি আপোনাৰ কাৰ লগত ৰিলেটেড হয় গেষ্ট্ৰনমি আপোনাৰ খানাৰ লগত ৰিলেটেড হয় ফুডৰ লগত ৰিলেটেড হয় সো देयरफॉर কারেক্ট আনসার কি হ'ব কারেক্ট আনসার হ'ব আপোনাৰ টোটেলিটেৰিয়ানিজম ওকে টোটেলিটেৰিয়ানিজম নাও টোটেলিটেৰিয়ানিজম মানে কি হয় আপোনাৰ গভৰ্নমেন্ট অকল এটা পাৰ্টিৰ মানে আপোনাৰ কান্ট্ৰিত যেটো গভৰ্নমেন্ট আছে অকল হেতু পাৰ্টিয়ে আছে আপোনাৰ কি কয় কান্ট্ৰিত বেলেগ একো পলিটিক্যাল পাৰ্টি নাই মুভিং অন টু দ্য নেক্সট কোৱেশ্চন নেক্সট কোৱেশ্চনত লেখা আছে দ্য ক্ৰিমিনেলস এক্টেড উইথ কমপ্লিট ড্যাশ knowing well that nobody had the power to punish them so কি হ'ব যেটা আপোনাক মই কৈ দিও যে আপুনি যি কোনো ক্রাইম কৰিব পাৰে কিন্তু হে ক্রাইমৰ কোনো কাৰোটাত ইমান বেছি হে নাই কি কয় পাৱাৰ নাই যে আপোনাক পানিশ কৰিব পাৰিব তেন্তে আপুনি কেনে ধৰণে ক্রাইমটো কৰিব women having multiple yes correct দ্ৰৌপদী যেনে দ্ৰৌপদী মহাভাৰতত দ্ৰৌপদী আছে না দ্ৰৌপদী is a good example of polyandry যে এটা womenৰ multiple husbands আছে voracious of food related হয় correct voracious মানে একদম voracious অকল খানা নহয় voracious knowledgeৰ লগত আমি ইউজ কৰিব পাৰো হেতু হাংগাৰৰ লগত ৰিলেটেড হয় ওকে সো এতে ক্রিমিনালসৰ ভিতৰত কোনটো ভয় মৰি গৈছে ক্রিমিনালসৰ ভিতৰত পুলিচৰ ভয় আৰ্মিৰ ভয় গভৰ্নমেন্টৰ ভয় মৰি গৈছে বিকজ হিহতে কয় যে আমাক কোনো পানিশমেন্ট দিব নোৱাৰে সো আপোনাক যদি কোনো পানিশমেন্ট দিব নোৱাৰে হে ভয়টোক আমি কি বুলি কওঁ হেতুক আমি কওঁ ইম্পিউনিটি ঠিক আছে ইম্পিউনিটি নাও ইম্পিউনিটিৰ মানে কি হয় ফ্রিডম ফ্রম পানিশমেন্ট অর কনসিকুয়েন্সেস ফ্রিডম ফ্রম punishment or consequences মানে রিজাল্ট জি কি নহক আপোনাক পানিশমেন্ট দিয়া নহয়
ठीक है so correct answer will be option D, impunity. Moving on to the next question. Her constant complaints about imaginary diseases made her colleagues label her a dash. যে আপোনাৰ ভিতৰত হে বেমাৰটো নাই কিন্তু আপুনি কৈ আছে নহয় মোৰ তাত এই বেমাৰ হয় মোক অকমান এনে লাগিছে মোক অকমান এনে লাগিছে কিন্তু যেতিয়া ডক্টৰৰ তাত যায় তেন্তে ডক্টৰে কয় নহয় নহয় এনে ধৰণৰ একো বেমাৰ নাই আপোনাৰ ভিতৰত সো আমি কেনে ধৰণৰ মানুহৰ কথা পাতি আছো জনে নিজৰ বেমাৰটো পাতি লৈছে বুলি কয় নহয় যে বেমাৰটো পাতি লৈছে হোৱা নাই কিন্তু নিজে মনৰ ভিতৰত মানি আছে যে বেমাৰটো হৈছে হেনে ধৰণৰ মানুহক আপুনি কি বুলি কয় হেনে ধৰণৰ মানুহ কোৱা হয় হাইপোকন্ড্ৰিয়াক ওকে কি বুলি কোৱা হয় হাইপোকন্ড্রিয়াক হাইপোকন্ড্রিয়াক মানে কি হয় হাইপোকন্ড্রিয়াক মানে আপুনি ভাবি আছে নিজৰ ভিতৰতে আপোনাৰ কি বেমাৰটো খুব বেছি লাগি আছে ইমাজিনাৰি ইয়েস হাইপো মানে ইমাজিনাৰি কোনে লিখিছে অবন্তিকা লিখিছে ধুনিয়া সো হাইপোকন্ড্রিয়াক মানে কি হ'ব আপুনি ভাবি আছে নিজৰ ভিতৰতে বহুত বেমাৰ আছে কিন্তু একো বেমাৰ নাই ওকে নেক্সট কোৱেশ্চন the slow dash of the funeral bell echoed through the quiet village at dawn the slow dash the slow reveal the slow profile the slow knell ne the slow morse okay so এই মোর্স শব্দটো আপুনি আৰু জায়গা শুনিছে মোর্স কোড মোর্স মানে কি হয় আপোনাৰ মোর্স হয় এটা সোসাইটিৰ কাস্টমছক আমি মোর্স বুলি ক'ব পাৰো ঠিকে আছে এই ৰেভিল আপোনাৰ কি হয় মই কম আৰ্মি মুভি বিলাকত যে এনডিএ দেখুৱায় আপোনাৰ য'ত আৰ্মিৰ ট্ৰেইনিং হয় তাতে এটা বাজানা ৰাতিপুৱাই 4টা বজাত 4:30 বজাত সবুকে উঠবলৈ মৰ্নিং ৱেকআপৰ কাৰণে কি এটা পেপা বজায় যে সেই পেপাটোকে আমি কি বুলি কওঁ ৰিভিল বুলি কওঁ এটো হয় মৰ্নিং সিগনেল ইন আৰ্মি ঠিক আছে মৰ্নিং সিগনেল ইন আৰ্মি আপোনাৰ ৰিভিল হ'ব আৰু profile আপুনি already জানে the correct answer is nil বেলৰ পাৰে যেটো সাউন্ড আহিব হেতক আমি নেল বুলি কওঁ profile নহয় the correct answer will be option C nil okay moving on to the next question he lives only for pleasure luxury and comfort in life কাৰ কথা পাতিছো জনে কয় যে লাইফ কো খাও পিও ऐश करो मित्रों এটা গান আছে না খাও পিও ऐश करो मित्रों সো আপুনি এটোৱে লাইফ ভাবিছে যে লাইফত খাব লাগে আৰু কি কয় এনজয় কৰিব লাগে বেলেগ একো নাই লাইফত সো আপুনি কেনে ধৰণৰ মানুহ হয় ইউ আৰ what you are a hedonist what are you আপুনি hedonist হয় hedonist কেনে ধৰণৰ মানুহ হয় hedoniste অকল লাইফত প্লেজার বিচাৰে লাক্সাৰি বিচাৰে আৰু কমফৰ্ট বিচাৰে ঠিক আছে সো তাক আমি কি বুলি কওঁ hedonist বুলি কওঁ okay moving on to the next question the manager told the team not to dash by wasting time on irrelevant tasks during the work hours manager office কৈছে যে ইনষ্টাগ্ৰামত স্ক্ৰল কৰি থাকিব নালাগে টাইম এই টাইমটো হয় কাম কৰিবলৈ সো ওয়েস্ট নকৰিবা টাইমটো বেলেগ বস্তুৰ ওপৰত খটাই right so therefore what are we looking for the manager told the team not to look forward to not to look into not to see through not to mess about look forward to কিতে ইউজ কৰো আমি look forward to ইউজ কৰো কিবা এটা বস্তু আপুনি যদি এন্টিসিপেট কৰি আছে I am looking forward to meet you আপোনাক লক কৰিবলৈ মই ৰৈ আছো সো আপুনি যদি কিবা এটা বস্তু চাবলৈ কৰিবলৈ ৰৈ থাকে তেটা আমি look forward ইউজ কৰো এটো হয় এন্টিসিপেট কৰা বা এক্সাইটেড থাকা কিবা এটা বস্তু কৰিবলৈ okay look into already আমি ডিসকাস কৰিছো see through মানে কি হ'ব ট্ৰান্সপাৰেন্ট see through আপুনি বস্তুটো দেখি পাই আছে আৰু see through আৰু এটা মিনিং থাকে এটা see through মানে হয় যে আপুনি
আৰ পাৰ দেখি পাই আছে যেনে আমি উইন্ডোৰ আৰ পাৰ দেখি পাওঁ নহয় খিৰকিৰ আৰ পাৰ দেখি পাওঁ গ্লাছৰ আৰ পাৰ দেখি পাওঁ সি থ্ৰু মানে আৰু এটা বস্তু হয় সি থ্ৰু মানে হয় কমপ্লিট কৰা প্লিজ সি থ্ৰু ইট দ্যাট দ্য ৱৰ্ক ইজ ডান যে তুমি কি কৰিব লাগিব তুমি চাব লাগিব প্ৰজেক্টৰ ওপৰত নিজৰ নজৰটো থাকিব লাগিব হেতুক আমি সি থ্ৰু বুলি কওঁ মানে সুপাৰভাইজ কৰা কমপ্লিট কৰা সুপাৰভাইজ কৰা ঠিকে আছে কাৰেক্ট আনসাৰ কি হ'ব ইয়াৰে কাৰেক্ট আনসাৰ হ'ব অপশন ডি মেনেজাৰে কৈছে প্লিজ টাইমটো ৱেষ্ট নকৰিবা কাৰেক্ট আনসাৰ কি হ'ব কাৰেক্ট আনসাৰ হ'ব মেছ এবাউট আনসাৰ্স দিয়া নাই যে অকল এটা ষ্টুডেণ্টৰে আনসাৰ দেখি আছো এবাৰ সবে হাই বুলি লিখি দিয়াচোন চাওঁ কিমানটা ষ্টুডেণ্ট আছে অকল সবে হাই বুলি লিখি দিয়া মই ষ্টুডেণ্টৰ আনসাৰে দেখি পোৱা নাই 38টা কুৱেশ্যন হৈ গ'ল সবে এবাৰ হাই লিখি দিয়া হেল্ল' স্যাৰ হাই স্যাৰ আছো স্যাৰ গুড মৰ্নিং স্যাৰ লিখি দিয়া এবাৰ কুইকলি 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 তাৰপিছত নেক্সট কুৱেশ্যনত যাম তেতিয়ালৈকে যিমান ষ্টুডেণ্ট আহিছা প্লিজ লাইক কৰি দিয়া শ্বেয়াৰ কৰি দিয়া ছাবস্ক্ৰাইব কৰি দিয়া এতিয়ালৈকে মই লাইক কৰিবলৈ কোৱাই নাই মই লাইকো চোৱা নাই চ' অকণমান এটা ৰেষ্ট লওঁ ঠিক আছে শেষ হোৱা নাই আৰু কুৱেশ্যন 100টা কুৱেশ্যন আছে চ' এতিয়া অলপমান ৰেষ্ট লওঁ প্ৰথমে লাইক কৰি দিয়া আৰু চেটত চবে হাই লিখি দিয়াচোন এটাচোন ষ্টুডেণ্টে একদম মাতা নাই যে নতুন ষ্টুডেণ্ট আহিছে চাগে অনলি কম্পিটিশ্যনত আজি আমি অসম পুলিচত কেনেধৰণৰ কুৱেশ্যন আহিব পাৰে সেই ডিছকাছ কৰিবলৈ গৈ আছোঁ ওকে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন হৈছে আপোনাৰ ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন মানে কণ্টিনিউ কৰিবলৈ গৈ আছোঁ ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন আ পাৰ্চন হু ষ্টাডিজ ইলেকশ্যন ট্ৰেণ্ডছ থ্ৰু অপিনিয়ন পলছ এই মাত্ৰ আমি দেখি পাইছিলোঁ শব্দটো যোনে এনালাইচিছ কৰে কিহৰ এনালাইচিছ কৰে বাকী চব গ'লগে এনে লাগিছে মোক অ'কে আ পাৰ্চন হু ষ্টাডিজ ইলেকশ্যন ট্ৰেণ্ডছ মানে ইলেকশ্যনৰ এনালাইচিছ কৰিছে চ' ইলেকশ্যনৰ এনালাইচিছ কৰা মানুহজনক আমি কি বুলি কওঁ এই মাত্ৰ আমি পঢ়িছিলোঁ চেফলজিষ্ট ৰাইট চেফলজিষ্ট Same to you, learn with MJ. Okay. তাৰে ভিতৰত ornithologist already আমি কৈছোঁ. Moving on to the next question. A building where dead bodies are kept temporarily before burial or disposal. জ্বলোৱাৰ আগত বা bury কৰাৰ আগত বডিটো যিটো ঘৰত থৈ দিয়া হয় সেইটো কি বুলি কোৱা হয় what do we call it এটা কম্পিউটাৰৰ গেমো আছে বাৰু এটোৰ ওপৰত এটো কোৱা হয় আপোনাৰ মৰ্চুৰী অপশ্যন সি মৰ্চুৰী এটা এনে ধৰণৰ বিল্ডিং বা এনে ধৰণৰ ষ্ট্ৰাকচাৰ হয় যে জ্বলোৱাৰ আগত বডিটো হস্পিটেলত যে থৈ দিয়ে বা আপোনাৰ এনে ধৰণৰ চাৰ্চতো কেতিয়া কিছুমান কেছত থৈ দিয়ে বৰি কৰা যে আমি এই বডিটো মাটিত হে কৰি দিম দফনাই দিম কাইলে আজি ৰাতিলৈকে আমি বডিটো এটা থব লাগিব সেই ষ্ট্ৰাকচাৰটোক মৰ্চুৰী বুলি কোৱা হয় ঠিকে আছে Moving on to the next question. The dissection of dead body to find the cause of death medically. যেতিয়া কাৰোবাৰ এক্সিডেণ্ট হৈ যায় বা কোনোবা মৰি যায় তাৰপিছত মুভিজ বিলাকত বা আপুনি নিউজতো শুনিছে যে এই ডেড বডিটোৰ কি কৰিব লাগিব ডেড বডিটোৰ অটপসি থিওলজি পেথলজি নে এটিমোলজি পোষ্ট মৰ্টেম বুলি যে কয় পোষ্ট মৰ্টেম ৰাইট পোষ্ট মৰ্টেম হয় আপোনাৰ অটপসি অটপসি ঠিক আছে অটপসি হয় বডিটোৰ মেডিকেল চেকআপ আফটাৰ ডেথ কৰি গৈছে যেটা মানুহজন ঢুকাই গ'ল তাৰপিছত কিহৰ কাৰণে কোনটো ৰিজনৰ কাৰণে ঢুকাই গৈছে হেতুৰ কাৰণে বডিটোৰ কি কয় ভিতৰৰ অৰ্গেনছবোৰ চাই ওকে মুভিং অন টু দ্য নেক্সট কুৱেশ্যন words inscribed on a tomb to honor and remember the deceased are called আপুনি যদি কি কয় য'ত ডেড বডিজ বিলাকক সিমেট্ৰি ৰাইট সিমেট্ৰিত যায় সিমেট্ৰিত আপুনি দেখি পাব যে ডাঙৰ ডাঙৰ আপোনাৰ পাথৰ লেখা আছে পাথৰত ইন মেমৰি অফ ফলানা ফলানা মানুহ তেখেতে কোনটো কাম কৰিছে চ' সেই যে ৰাইটিং থাকে সেই ৰাইটিংটো কি বুলি কোৱা হয় সেই ৰাইটিংটোক কি বুলি কোৱা হয় সেই ৰাইটিংটোক এপিটাহ বুলি কোৱা হয় এপিটাহ হয় words written on tomb
ঠিকে আছে এই যে ফৰ এক্সাম্পল এইটো ডেড বডি এতে বাৰী কৰিছে বাৰী কৰাৰ কাষতে এটা ডাঙৰকে সেই থাকে নহয় যে কোনজন মানুহ মৰিছে এটা কাৰ ডেড বডি আছে আৰু ডিফাৰেণ্ট কেৰেক্টাৰিষ্টিক লেখা থাকে সো হেতুকে আমি এপিটা বুলি কওঁ এই যে আখৰগিলা লেখা আছে পাথৰত হেতুক এপিটা বুলি কোৱা হয় Okay. The study of the origin and historical development of words. মানে আমি যে কথা পাতি আছো এই wordsৰ historical development ক'ৰ পৰা আহিছে হেতুক আপুনি কি বুলি কয় কাৰ্টোগ্ৰাফি কাৰ লগত ৰিলেটেড হয় কাৰ্টোগ্ৰাফি ম্যাপছৰ লগত ৰিলেটেড হয় etymology entomology নে ornithology ornithology কাৰ লগত ৰিলেটেড হয় birdsৰ লগত ৰিলেটেড হয় So etymology বুলি কয় না entomology বুলি কয় It will be option etymology etymology deals with etymology কাৰ study হয় সি লজি মানে study ঠিক আছে আপুনি যে পিছত দেখি লজি দেখি পাইছে নহয় জেনাৰেলি লজিৰ শব্দটোৰ মানে হয় study root wordsত আমি কহিছো so entymo মানে হয় word so wordsৰ ওপৰত যদি আপুনি historical development মানে wordsৰ ওপৰত যদি আপুনি study কৰে পঢ়ে তেতিয়া আপোনাক কি বুলি কব আপুনি কি পঢ়ি আছে etymology পঢ়ি আছে A person who accepts pleasure and pain with equal indifference মানে সুখ আৰু দুখ study of insects হেতু entomology সুখ আৰু দুখৰ মাজত পাৰ্থক্য নাই entomology yes abantika correct আৰু কোনে লিখিছে এটো অভিজিতে লিখিছিলে নেকি আৰু কোনে লিখিছিলে ইনসেক্টছ কোন টুমনে লিখিছিলে ঠিক আছে সো সুখ আৰু দুখ এৰা মাজত একো পাৰ্থক্য নাই সুখটো আপুনি সেম ফিলিংৰ লগতে আছে দুখটো সেম ফিলিংৰ লগত আছে হেডনিষ্ট কোন হয় হেডনিষ্ট হয় যোনে প্লেজাৰক বিচাৰি যায় অকল প্লেজাৰে বিচাৰে কাৰেক্ট আনসাৰ কি হ'ব কাৰেক্ট আনসাৰ হ'ব স্টইক ৰেনিগেড আৰু বহেমিয়ান আমি কৰিম কোশ্চেন এটা আছে সেই কাৰণে মই এটা এক্সপ্লেইন কৰা নাই ঠিক আছে সো কি হ'ব কাৰেক্ট আনসাৰ হ'ব আপোনাৰ অপচন সি Moving on to the next question. The scientists study of birds and their behavior. Eto ami already koiso. Option A hobo. Moving on to the next question. A political arrangement in which a succession of ruler all belong to the same family is called. So ite ki hoise jene apuni dekhi pae Britain je raja rani mori gole tekhetor পুত্ৰ পুত্ৰী ৰাজা ৰাণী হৈ যাব হিহতে মৰি গলে হিহতৰ পুত্ৰ পুত্ৰী ৰাজা ৰাণী হৈ যাব সো এই যে ব্লাড লাইনত আপোনাৰ ক্ৰাউনটো গৈ আছে তাক আমি কি বুলি কওঁ দিল্লী সালতানাত দেখি পাইছো আমি তাৰ পিছত মুগলত দেখি পাইছো মুগলৰ লগত আমি কোনটো শব্দ ইউজ কৰো মুগলৰ লগত আমি ডাইনাষ্টি শব্দটো ইউজ কৰো যেনে প্ৰথমে আহিল কোন প্ৰথমে আহিল বাবৰ বাবৰৰ পিছত কোন আহিছে বাবৰৰ পিছত কোন আহিছে স্যাৰ ইতিয়াহে দেখা পাইছে আনসাৰটো মাজতে সবে হেৰাই গৈছিল গায়ত্ৰীৰ আনসাৰ দেখি পোৱা নাছিলো তুমনৰ দেখি পোৱা নাই অকল অবন্তিকাই দেখি দি আছিল অভিজিতে দি আছে আনসাৰ ইতিয়া দেখি পাইছো মই ওকে সো বাবৰ আহিল বাবৰৰ পিছত কোন আহিছে শাহজাহান আকবৰ কোন আহিছে বাবৰৰ পিছত হুমায়ুন হুমায়ুনৰ পিছত কোন আহিল হুমায়ুনৰ পিছত কোন আহিছে ঠিক আছে সো এনে ধৰণে যেটা আপোনাৰ সবে এক দুসৰাৰ পুত্ৰ সো ক্ৰাউনটো আপোনাৰ পুত্ৰৰ কি কয় ব্লাড লাইনতে আপোনাৰ ব্লাড লাইনতে আগবাঢ়ি গৈ আছে হেতুকে আমি ডাইনেষ্টি বুলি কওঁ ঠিক আছে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ওয়ান হু ডিজাৰ্টস হিজ প্ৰিন্সিপলস party or beliefs and joins the ko answer ko mor hahi uthi goise Jahangir Shahjahan Aurangzeb yes correct recent অসমৰ পলিটিক্সতে আমি এই বস্তুটো দেখি পাইছো রিসেন্ট বেলেগ পলিটিক্যাল পার্টিৰ পাৰে নতুন পলিটিক্যাল পার্টিত ইলেকশনৰ আগত জাম্প কৰিছে নিজৰ প্ৰিন্সিপলছটো এৰি দিছে আগতে যি কথা কৈছিলে সেই কথাটো পাহৰি গৈছে আৰু নতুন পলিটিক্যাল পার্টিত জয়েন কৰিলে টিকেটৰ কাৰণে হয় নে নহয়
কি বুলি কোৱা হয় এনে ধৰণৰ মানুহ এনে ধৰণৰ মানুহ কোৱা হয় ৰেনিগেড ঠিক আছে ৰেনিগেড মানে আপুনি নিজৰ প্ৰিন্সিপলছ আপুনি নিজৰ পাৰ্টি নিজে আপুনি যিটো ওপৰত বিলিভ কৰিছিলে এইবিলাক অটৰাই দিছে আৰু নতুন পাৰ্টিত আপুনি সোমাই গৈছে হেতুক আমি কি বুলি কওঁ ৰেনিগেড বুলি কওঁ ঠিক আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন দ্য ইন্টেনশনাল কিলিং অফ আ চাইল্ড মানে অকল মানে চাবা ইন্টেনশনালি যদি আপুনি এজন মানুহক মাৰি দিয়ে একো নকওঁ মই অৱন্তিক ইন্টেনশনালি যদি আপুনি এজন মানুহক মাৰি দিয়ে তাক হোমোসাইড বুলি কোৱা হয় কিন্তু সেইজন মানুহ যদি এটা পোৱালি হয় আপুনি ইন্টেনশনালি এটা পোৱালিক যদি মাৰি দিয়ে তাক কি বুলি কোৱা হ'ব ইনফেন্টিসাইড জেনোসাইড পাৰিসাইড হোমোসাইড অলৰেডি আমি ডিসকাস কৰিছো জেনোসাইড মানে হয় বহুত মানুহক একেলগে যদি আপুনি মাৰি দিয়ে ঠিক আছে সো জেনোসাইডো নহয় ইনফেন্ট মানে হয় পোৱালি সো देयरफॉर करेक्ट आंसर কি হ'ব ইনফেন্টিসাইড ঠিক আছে moving on to the next question a person who is in the 7th decade of his life 7th decade মানে 70 ৰ পৰা 79 বছৰ 70 ৰ পৰা 79 বছৰৰ মাজত যদি আছে তেন্তে ওকে 70 ৰ পৰা 79 ৰ মাজত যদি আপোনাৰ বয়সটো আছে তেন্তে আপুনি কি হয় এটা আপোনালোকে জেন জি জেন এক্স এইবিলাকহে চিনি পায় কিন্তু আসল ইংলিছতো এটোৰ শব্দ আছে এটো কোৱা হয় সেপ্টু এজেনেৰিয়ান সেপ্ট মানে হাত ঠিক আছে এজ মানে এজ ঠিক আছে সো সেপ্টু এজেনেৰিয়ান এটোক আমি কি বুলি কওঁ a person who is in the 7th decade wild and noisy disorder or confusion in a large crowd or public gathering যেটা আপুনি বাজাৰত যায় বা আপুনি পাৰ্কত গৈছে বা আপুনি কিছুমান কেছত মন্দিৰত গৈছে কি হয় সবুৰে চিয়ৰ বাখৰ লাগি থাকে না সবে নিজৰ কথা পাতি আছে কিবা এটা কথা পাতি আছে আমি গম নাপাওঁ সো देयरफॉर কি বুলি কোৱা হ'ব হে সাউন্ডটো কি বুলি কোৱা হ'ব আইডলট্ৰি কনকাম্বিনেজ নার্সিসিজম নে পেন্ডেমোনিয়াম আজি শুনিছো ওয়ার্ডটো অপশন এলিমিনেট কৰি আনসারটো দিছো গুড মর্নিং প্ৰীতম ওকে সো নার্সিসিজম মানে হয় আপুনি যদি নিজৰ কথাই পাতি থাকে এজন মানুহে যদি নিজৰ কথা খুব বেছি কথা কয় বেলেগৰ কথা নাভাবে নিজৰ কথাই ভাবি থাকে নিজৰ কথাই কৈ থাকে নিজৰ পাৰে বহুত বেছি প্ৰেম কৰে তাক নার্সিসিস্ট বুলি কোৱা হয় ঠিক আছে আইডল ট্ৰিট আইডল শব্দটো অলৰেডি আহিছে সো এতে আপোনাৰ আনসারটো কি হ'ব ইট উইল বি পেন্ডেমোনিয়াম পেন্ডেমোনিয়াম মানে হয় যে আপোনাৰ নয়েজ এটা শব্দতে যদি মই কওঁ নয়েজ এটো আমি কি বুলি কওঁ পেন্ডেমোনিয়াম an irresistible and compulsive craving for alcoholic drinks মদৰ কাৰণে আপুনি একদম ভিতৰৰ পৰা এটা থাকে যে মদ খাব লাগে মদ খাব লাগে মদ খাব লাগে সো হেতু বস্তু কি হয় আপোনাৰ মেডিকেলি আপুনি কোনটো শব্দ দি এটোক ডেসক্ৰাইব কৰিব পাৰে যে মনে না মানে আপোনাৰ কি হৈ গৈছে এডিক্ট হৈ গৈছে আপুনি মদৰ সো পেনিশিয়া বুলি কোৱা হ'ব ডিপসোমেনিয়া বুলি কোৱা হ'ব প্যাথলজি বুলি কোৱা হ'ব স্টোইচিজম সো স্টোইচিজম তো কোৱা নহয় আৰু পেনিশিয়া মানে হয় কি কয় সব ডিজিজৰ সব বেমাৰৰ এটাই কি কয় ইলাজ এটাই সলিউশন সো কি হ'ব লাগে ডিপসোমেনিয়া হ'ব লাগে নে প্যাথলজি হ'ব লাগে ওকে সো এৰে ভিতৰত নহয় এটা শব্দ আছে মেনিয়া মেনিয়া মানে হয় পাগলপন ঠিক আছে মেনিয়া মানে কি হয় পাগলপন স্যার না না স্মার্ট বোর্ড তো ঠিকই আছে বেলেগ কিবা এটা বস্তু আপোনাৰ হে আছে তেৰা আছে বাট এনিৱেজ মেনিয়া মানে হয় পাগলপন ঠিক আছে সো ডিপসোমেনিয়া হয় কিহৰ পাগলপন মদৰ মই পাগলপনে লিখিব খুজিছিলো ঠিক আছে এডিকশন of alcohol মই আপোনাক সুধিব খুজিছিলো মদক ইংলিশত কি বুলি কয় alcohol ঠিক আছে addiction of alcohol ওকে a remedy that is popularly believed to cure এই মাত্ৰ আমি দেখি পাইছো এটোৰ আনসারটো আপোনাৰ পেনেশিয়া হ'ব এটো আমি জানোৱে the practice in which a woman has more than one husband হে কাৰণে মই তেতিয়া ডেসক্ৰাইব কৰা নাছিলো
practice in which a woman has more than one husband. Example, Mahabharatot ami dekhi pau Draupadir eyatatke beshi pasta pandave Draupadir husband asile, right? So hetu ki buli koa hoy, polyandry buli koa hoy. Ki buli koa hoy, polyandry buli koa hoy. Ejoni wife or bahut gita husband ase. Okay. The habit of constantly and excessively admiring oneself. Eto ami already discuss koriso je apuni nijor kothaye koi thake, nijor kahini koi thake, nijor kothaye bhabi thake, tak ki buli koa hoy, narcissism buli koa hoy. Okay, thik ase. Moving on to the next question. A broad road lined or bordered with trees. Acha ma koi dia to ami already koiso. Rasta ase khub mane wide rasta aru rastar kahe kahe nohoy dhuniya gos ase, phulor goso hoba pare ba normal goso hoba pare, thik ase, কাখে কাখে গছ আছে আৰু যদি আপোনাৰ ৰাস্তাটো বহুত বেছি ওয়াইড হয় তেন্তে আপুনি দেখি পাব যে এই ডিভাইডাৰ আছে, এই ডিভাইডাৰতো আপোনাৰ ফুল লগাই থৈছে। এনে ধৰণৰ ৰাস্তাক আপুনি কি বুলি কয়? আমি অলৰেডি এটো আগতে কৈছো, স্টিল আপোনাৰ পাৰে আনসাৰ এটা বিচাৰি আছো মই। এনে ধৰণৰ ৰাস্তাক আপুনি কি বুলি ক'ব? এনে ধৰণৰ ৰাস্তাক আমি কওঁ বুলেভাৰ্ড। কি বুলি কওঁ? বুলেভাৰ্ড বুলি কওঁ, ঠিক আছে। আ ব্ৰড ৰোড lined or bordered with trees on both sides. Sir, synagogue ahibo guide. Synagogue meaning ahibo. Placing two or more things side by side for purpose of comparison. Apuni duita bostuk eke loge thoi dise, eke loge sabole goi ase je yare bhitorot ki compare kuntu besi kuntu bhal kuntu beya, boga kola color to change, mane he bostu to apuni compare koribole goi ase, tente etuk ami ki buli ko? এই অ্যাকশনক আমি কি বুলি কম? এই অ্যাকশনক আপুনি কব জুক্সটাপজ। কি বুলি কব? জুক্সটাপজ। Okay, moving on to the next part. Next part আহিল আপোনালোকৰ যিটো ফেভাৰিট পাৰ্ট হয় ফ্ৰেজাল ভাৰ্বৰ। সো ফ্ৰেজাল ভাৰ্বৰ পাৰ্ট আনিছো, ফ্ৰেজাল ভাৰ্বৰ কোৱেশ্চন কিছুমান কৰিবলৈ গৈ আছো। When someone becomes extremely angry or loses control with excitement, we say খুব বেছি এক্সাইটমেন্ট হৈ গৈছে, ঠিক আছে, খুব বেছি খং উঠি খঙতে পগলা হৈ যোৱা, কয় নহয় খঙতে পগলা হৈ গৈছে, ইমান খং হৈছে মানুহক মাৰিবলৈ ওলাই গৈছে, বা আপোনাৰ এক্সাইটমেন্ট ইমান বেছি হৈছে, অকল খং নহয় আপোনাৰ এটা এনে ধৰণৰ ইমোশন আছে, আপুনি একদম পাগলৰ নিচিনা হৈ গৈছে, তো হেতু কি বুলি কোৱা হয়? হেতু কোৱা হয় আপোনাৰ গো বানানাস। বানানাস একচুয়ালি ইউজ কৰা হয় আপোনাৰ পাগলৰ কাৰণে। গো বানানাস মানে হ'ব যে একদম পাগল হৈ গৈছে। কাৰেক্ট আনসাৰ হ'ব অপশন সি, ঠিক আছে। Moving on to the next question. The much awaited smartphone model was dashed last month and immediately sold out everywhere. আচ্ছা, কোনোবাই কৈছে স্যার গো বাস্টার মিনিং কি হয়? গো বাস্টার মানে হয় আপোনাৰ ব্যাংকত পইচা শেষ হৈ যোৱা, মানে ব্যাংক্রাপ্ট। কোম্পানী বিলাক যে আপোনাৰ পইচা শেষ হৈ যায় তাক গো বাস্ট বুলি কয়, ব্যাংক্রাপ্ট হৈ যোৱা। Anyways, so the much awaited smartphone model was dashed last month and immediately sold out everywhere. Ruled out, ripped off, rounded up, rolled out. Now, ripped off মানে কি হয়? Ripped off হয় মানে আপুনি কপি কৰি ফেলে বেছি আছে। যেনে আপুনি বাজাৰত গলে আডিডাসৰ আবিবাস বুলি পায় নহয় এটা ব্র্যান্ড, আবিবাস কি হে জোতাটোৰ কপি, সো রিপ অফ কৰা বুলি কয় হেতু, ঠিক আছে, যে অৰিজিনালৰ কপি আপুনি ওলাই দিছে। রুলড আউট আমি অলরেডি ডিসকাস কৰিছো। রাউন্ডেড আপ আপুনি কৰে পইচাত, যেনে 2 টকা 50 পইচা আপুনি কয় 3 টকা ৰাখ, রাউন্ড আপ কৰি দিও, ঠিক আছে। রোল্ড আউট উইল বি দা কারেক্ট আনসার, ঠিক আছে। Rolled out will be the correct answer. Moving on to the next question. Which phrasal verb means to cheat someone by overcharging or stealing their work? Okay. যিমান পইচা আপোনাৰ পৰা লব লাগে তাতকে বেছি যদি আপোনাৰ পৰা পইচা লৈ আছে,
আপোনাক চিট কৰি আছে, ফাইনেন্সিয়েলি চিট কৰি আছে, তেতিয়া কোনটো ফ্ৰেজাল ভাৰ্ব ইউজ কৰা হ'ব? ৰুট আউট আমি অলৰেডি ডিছকাছ কৰিছোঁ, গড়ৰ পৰা শেষ কৰি দিয়া, ৰাইট? ৰাফ অফ মানে হয় চামটাইমছ পুলিচে যে আপোনাৰ লৈ যায়, পুলিচে যে ছাছপিশ্যনত লৈ যায়, মাৰি ধুমি একদম সেই কৰি দিয়ে। ৰাফ অফ মানে মাৰা হয় একচুৱেলি, কি কয় কি থাৰ্ড ডিগ্ৰী ট্ৰিটমেণ্ট বুলি যে কয়, মাৰা অলপমান ধমকি দিয়া, দাবী দিয়া, সেইটোক ৰাফ অফ বুলি কয়, ঠিকে আছে? ৰাব অফ মানে কেৰেক্টাৰটো আপোনাৰ ভিতৰত আহি গৈছে, বেলেগৰ পৰা আপুনি কেৰেক্টাৰটো যদি কপি কৰে সেইটোক ৰাব অফ বুলি কয়। এইটোৰ আনচাৰ হ'ব ৰিপ অফ, মানে যিখিনি লাগে তাতকৈ বেছি পইচা আপুনি যদি দি আছে তেন্তে আপোনাক ৰিপ অফ কৰি দিয়া হৈছে। Moving on to the next question, the manager strictly warned the intern not to dash with official company records. কি যে অফিচিয়েল কোম্পানী ৰেকৰ্ডছৰ পৰা আপুনি সেই কৰিব নালাগে, টেম্পাৰ বা খেলিব নালাগে, ইফাল সিফাল কৰিব নালাগে, ৰাইট? থাৰ্ড ডিগ্ৰী, য়েছ। কি হ'ব আনচাৰ? দ্য কাৰেক্ট আনচাৰ ইজ মাংকি এৰাউণ্ড, মিছ আউট, মেক অফ, মেক্স আউট। কি হ'ব? মাংকি এৰাউণ্ড। হিন্দীত এটা কাহাৱত আছে নহয়, আদৰক ক্যা জানে বান্দৰ কা, বান্দৰ ক্যা জানে আদৰক কা স্বাদ। চ' বান্দৰৰ লগত যেতিয়া আমি কিবা এটা ইডিয়াম ইউজ কৰোঁ বা আমি কিবা এটা ফ্ৰেজ ইউজ কৰোঁ, ইট ইজ অলৱেজ ৰিলেটেড টু ষ্টুপিডিটি, ঠিক আছে? ষ্টুপিডিটি বা ফুলিছনেছৰ লগত ৰিলেটেড, বা এনেধৰণৰ কাম যিটো আপুনি কৰিব নালাগে। বিকজ বান্দৰৰ কামবিলাক কেনে হয় যে আপোনাৰ ঘৰত আহিব, ঘৰত হুলস্থুল এটা কৰি দিয়ে, ৰাইট? চ' সেইটোৱে, সেইকাৰণে মাংকি এৰাউণ্ড উইথ ইট। মাংকি এৰাউণ্ড মানে আপুনি নাভাবে নিচিন্তাকৈ কামবিলাক নকৰিব। Okay, moving on to the next question. The journalist dash her principals for a higher salary at a biased news channel. আজি বহুত ৰিয়েল কুৱেশ্যনছবিলাক আনিলোচোন, বহুত ৰিয়েল কুৱেশ্যন আনিলোঁ আজি মই। দ্য জাৰ্নেলিষ্ট ডেছ হাৰ প্ৰিন্সিপালছ, নিজৰ প্ৰিন্সিপালবিলাক কি কৰিছে? বেছি দিছে ফৰ হায়াৰ চেলেৰি এটা বায়াছড নিউজ চেনেল। বায়াছড নিউজ চেনেল কিয় লিখিছোঁ মই? বিকজ নিউজৰ কাম কি? নিউজ ইজ দ্য ফ'ৰ্থ পিলাৰ অফ ডেম'ক্ৰেচি। ডেম'ক্ৰেচিৰ ফ'ৰ্থ পিলাৰ কোৱা হয় যে আপোনাৰ লেজিছলেটিভ, আপোনাৰ এক্সিকিউটিভৰ কথাবিলাক পাব্লিকৰ ওপৰত কোনে ক'ব, পাব্লিকৰ মাজত কোনে আনিব? নিউজ চেনেলছে আনিব। কিন্তু নিজৰ প্ৰিন্সিপালছ, নিজৰ ইণ্টিগ্ৰিটিটো বেছি কিনি এই এংকাৰজনীয়ে কি কৰিলে? এংকাৰজনীয়ে এনেধৰণৰ নিউজ চেনেলত গ'লে যোনে এটা ধৰণৰ নিউজে শ্ব' কৰে। বিগ গয়া, টু এডজেক্টিভ কাম কৰে। ব্লেক বুকৰ পৰাই আনিছোঁ, ভোকেবুলাৰী মই ব্লেক বুকৰ পৰাই আনো। চ' কি হ'ব লাগে ইয়াৰে আনচাৰ? ইয়াৰে আনচাৰ হ'ব অপশ্যন ডি, চ'ল্ড আউট। ঠিকে আছে, চ'ল্ড আউট। Okay, moving on to the next question. The coach told the players to dash the upcoming final match with confidence and energy. কি হ'ব? The coach told the players to dash the upcoming final match with confidence and energy. Final match আহি আছে, final match to জিকিব লাগিব, that means আপোনাৰ confidence to আপুনি কি কৰি দিয়ক? Increase কৰি দিয়ক। So কি হ'ব লাগে? Look down on, look into, look forward to, look out for. So look out for মই কি কৈছোঁ? আপুনি যদি কাৰোবাক বিচাৰি আছে। Look into কি বুলি কৈছোঁ? ইন্ট্ৰডাকশ্যনৰ কাৰণে। Look down on মই কি কৈছোঁ? আপুনি যদি নিজত কি কাৰোবাক সৰু মানে। কাৰেক্ট আনচাৰ কি হ'ব? Look forward to, কিবা এটা বস্তুৰ কাৰণে যদি আপোনাৰ এক্সাইটমেণ্ট থাকে বা আপুনি নিজৰ এনাৰ্জিটো বাচাই থয় কিবা এটা বস্তু কৰিবলৈ, সেইটোক আমি কি বুলি কওঁ? Look forward to. Option C will be the correct answer. Okay, moving on to the next question. Which phrasal verb means to make a mistake or handle something badly? খুব বেয়াকে আপুনি হ্যান্ডেল কৰিছে, আপোনাক কৈছে হ্যান্ডেল কৰিবলৈ, কিন্তু আপুনি কি কৰি দিলে? আপুনি মিছ হ্যান্ডেল কৰি দিছে। মিছ হ্যান্ডেল মানে আপুনি বহুত বেছি ভুল কৰিছে, আপুনি বহুত বেছি মিষ্টেক কৰিছে। সো তেন্তে আমি কোনটো ফ্ৰেজাল ভাৰ্ব ইয়াতে ইউজ কৰিব লাগিব? গুফ অফ, হ্যাশ আউট, হেড অফ নে হিট অন?
The correct answer is option B নহয় hash out নহয় এটো হ'ব goof up মানে mistake কৰিছে আপুনি ঠিক আছে mistakes যদি আপুনি কৰি দিয়ে তেন্তে আমি ইউজ কৰো goof up if you dash a solemn promise you made nobody will ever trust your word again okay so আপুনি যদি কিবা এটা promise কৰিছে কিন্তু হে promise টো আপুনি ভাঙি দিলে হে promise টো আপুনি পুৰা কৰা নাই তেন্তে আপোনাৰ কথাৰ ওপৰত কোনো বিলিভ বা কোনো বিশ্বাস কৰিব নোৱাৰে ৰাইট বিশ্বাস কৰিব নোৱাৰে that means আপুনি যদি কাৰোবাক নিজৰ কথা দিছে কিন্তু হেতু পুৰা নকৰিলে তেন্তে হে মানুহজনে আপোনাৰ ওপৰত বিশ্বাস কৰিব জানো বিশ্বাস নকৰে so therefore হেতু এতে হুদিছে if you dash a solemn promise আপুনি যে এটা কথা দিছে কাৰোবাক কিন্তু হে কথাটো কি কৰিলে run into হ'ব go back on save up for ink in the correct answer is go back on কথা দিয়াৰ পিছত আপুনি পিছ হুইকি আইছে তেন্তে আপোনাৰ কথাৰ একো মূল্যই থাকিব নহয় correct answer কি হ'ব option B next question the police decided to dash all suspects in the market area before the president's scheduled visit আমি দেখিয়ে পাওঁ যেটাও ভিআইপি আহিবলৈ হয় ৰাস্তাবিলাক গোটাই কি কৰি দিয়া হয় বন্ধ কৰি দিয়া হয় বা আমি কি কৰা হয় ৰাস্তাবিলাক একদম ক্লিয়াৰ আউট কৰি দিয়া হয় so therefore কি হ'ব এতে the police decided to dash all suspects in the market area suspects in the market area president অহাৰ আগতে কি কৰিছে suspects বিলাক যে এই মানুহজনে কিবা এটা তো কাণ্ড কৰিব পাৰে এক কি কৰিব লাগিব জেলত অলৰেডি আমি হুমাই থৈ দিও ৰাইট জেলত অলৰেডি আমি হুমাই থৈ দিও পকেট মাৰ্ক বিলাক আপোনাৰ তাৰ পিছত এনে ধৰণৰ যিবিলাক ক্ৰিমিনাল থাকে ক্ৰিমিনালক ৰাউন্ড আপ কৰিছে মানে একত্ৰিত কৰিছে লুক ইনটু নহয় এতে লুক ইনটু নাই he spent every rupee of his saving on unnecessary আপোনাৰ কথা পাতি আছো মই এটা he spent every rupee of his saving on unnecessary items and dash completely by mid month made off marked off made do maxed out কি হ'ব লাগে so আজিৰ কাৰণে আমি এটো লাষ্ট কোৱেশ্চন 70টা কোৱেশ্চন কৰিম ঠিক আছে 66ত আছো আৰু 4টা কোৱেশ্চন কৰিম এনিৱেজ সো ইয়াৰে আনসাৰ কি হ'ব যে গোটে আননেসেসাৰি 40000 আহিছে আপোনাৰ মান্থৰ একদম প্ৰথম ফাৰ্স্ট অফ মান্থত আপোনাৰ স্যালাৰি আহিল 40000 তাৰে 39000 আপুনি ফালতু খৰচত ধুৰন্ধৰ 2 চাবলৈ গলে তাৰ পিছত আপুনি কৈছে আজি ঘোঁৰাৰ ৰাইডিং কৰিম মই বা এনে ধৰণৰ কথা আপুনি এককৈ সেভিং থোৱা নাই that means আপোনাৰ গোটে পইচা হেক হৈ গৈছে আৰু যদি আপোনাৰ গোটে পইচা হেক হৈ যায় আপোনাৰ গোটে ৰিসোৰ্স হেক হৈ যায় আমি কি বুলি কম maxed out মানে হয় যে যিখিনি ৰিসোৰ্স আপোনাক দিয়া হৈছিল যিখিনি বস্তু আপোনাক দিয়া হৈছে তাৰে ম্যাক্সিমাম ইউজ আপুনি কৰি দিছে ঠিক আছে সেই কাৰণে maxed out বুলি যে লেখা আছে যে আপোনাৰ হে ৰিসোৰ্সৰ ম্যাক্সিমাম ইউজ আপুনি কৰি দিছে ইয়াৰ ওপৰত ইউজ কৰিব নোৱাৰে এবাৰ যদি স্যালাৰিৰ পইচা হেক হৈ যায় তাৰ ওপৰত তো আপুনি পইচা লব নোৱাৰে so therefore maxed out is the correct answer option D moving on to the next question the two opposing leaders sat down to dash the terms of historic peace agreement acha eto question answer diar pisot ebar like koi dibason aji like koribole koai na apunalokok ji okol student e like kora na ebar like koi dia please okay the two opposing leaders sat down to dash the terms of historic peace agreement so political parties jodi opposition political parties kete ba ahi jay লগ লাহি বহে আৰু কয় যে আমি একেলগে বহি ইয়াৰে সলিউশন তো ওলাই দিও তাক কি বুলি কোৱা হয় yes correct answer is hash out বহি কিনি আপুনি সমাধানটো যদি ওলাবলৈ গৈ আছে তাক আমি কোনটো ফ্ৰেজাল ভাৰ্ব দি ইউজ কৰিম তেতিয়া আমি ফ্ৰেজাল ভাৰ্ব ইউজ কৰিম hash out যে নিজৰ মাজত আমাৰ যিবিলাক ডিফাৰেন্সেস আছে যিবিলাক প্ৰবলেম আছে সেই প্ৰবলেমটো আমি সলভ কৰিম একেলগে বহি কিনি সো কাৰেক্ট আনসাৰ কি হ'ব অপচন এ hash out moving to the second last question 68 no third last question which phrasal verb means to restrain nijoke rokha restrain mane hoy nijoke rokhi dia or withhold nijor bhitorate apuni bostu tu hold kori thoise withhold a person or a strong emotion emotionok apuni nijor bhitorate he kori thoise ba eta manuk apuni koise rokhi ja okoman dhojjo rak dhori thoise
সো এনে ধৰণৰ কাৰণে আপুনি কোনটো ফ্ৰেজাল ভাৰ্ব ইউজ কৰিব হোল্ড আউট ফৰ হোল্ড বেক হোম ইন অন হাৰ্প অন কাৰেক্ট এতিয়া আপোনাৰ কি আনসাৰ হ'ব হোল্ড বেক আপুনি অকমান টাইমৰ কাৰণে কৈছে যে ইটা নহয় ইটা কাৰেক্ট টাইম নহয় মনত আছে আগেন মই ধুৰন্ধৰৰ এক্সাম্পল দিম যিসকলে চোৱা নাই সিহঁতৰ কাৰণে অকমান স্পইলাৰ হৈ যাব ইয়াতে সো ধুৰন্ধৰত কয় যে যেতিয়ালৈকে কাৰেক্ট টাইম নাহে তেতিয়ালৈকে ৰিভেঞ্জ লৈ নহয় হে কি কয় মজাটো নাহে যেনে ইটা আপোনাক মানুহবিলাকে আপোনাৰ ৰিলেটিভছবিলাকে কৈ আছে কি ঘৰত বহি ফেলে প্ৰিপাৰেশ্যন কৰি আছা তুমি কি হে কৰা তুমি চাকৰি কৰি লোৱা 5000 6000 চাকৰি কৰি লোৱা গভৰ্ণমেণ্ট চাকৰিত একো ৰাখি থোৱা নাই কিন্তু ৰিভেঞ্জটো কেতিয়া পাবা যেতিয়া তুমি অসম পুলিচত সিলেকশ্যন হৈ যায় তোমাৰ অসম পুলিচত সিলেকশ্যন হৈ যাব বা তোমাৰ ADRE সিলেকশ্যন হৈ যাব হেতুৱে আপোনাৰ কি ৰিভেঞ্জ হ'ব একদম কাৰেক্ট টাইমত আপুনি ৰিভেঞ্জটো লৈছে সো তেতিয়ালৈকে আপুনি কি কৰিছে ইটা আপুনি জবাব দিয়া নাই ইটা আপুনি নিজকে কি কৰিছে ধৰি ৰাখিছে হোল্ড বেক কৰিছে ধৈৰ্য ৰাখিছে সো কাৰেক্ট আনসাৰ কি হ'ব এটা অপচন বি If you do not register today, you will dash the special early discount being offered. যেনে আমি ADRE এটা নতুন ব্যাচ আনিবলৈ গৈ আছো 15 পাৰে ADRE নতুন এটা ব্যাচ হ'ব তাৰে ডিসকাউন্ট চলি আছে সেই ডিসকাউন্টটো হৈছে আপোনাৰ PT018 ঠিক আছে সো এই ডিসকাউন্টটো আপুনি যদি কাৰেক্ট টাইমত নলয় তেন্তে ডিসকাউন্টটো অথৰাইজ হ'ব হেনে ধৰণে অসম পুলিচৰ কাৰণে যিসকলে প্ৰিপেয়াৰ কৰি আছে অসম পুলিচৰ কাৰণেও আমাৰ এটা কোৰ্স ওলাইছে মিশন আসাম পুলিচ তাতে কনষ্টেবলৰ কাৰণেও পঢ়াম তাতে অসম পুলিচৰ SI কাৰণেও পঢ়াম ৰাইট সো দেয়াৰফৰ আপুনি যদি এই কোৰ্সটো ল'ব খুজিছে এই ডেসক্ৰিপচনত যেটো নম্বৰ দি আছে এই নম্বৰটোত কল কৰি ইতিয়াতে PT018 আপুনি এপ্লাই কৰিব পাৰে বা আমাৰ এপটো ডাউনলোড কৰিও আপুনি তাতে কোৰ্সটো ল'ব পাৰে Anyways, if you do not register, ইতিয়া যদি আপুনি ৰেজিষ্টাৰ নকৰে তেন্তে এই ডিসকাউন্টটো কি হৈ যাব এই হল early bird discount এই early bird discountটো আপোনাৰ অটৰাই দিয়া যাব আৰু অটৰাই দিয়া যায় যদি হেতু কি বুলি কোৱা হয় it is miss out আপুনি কি কৰি দিব এই ডিসকাউন্টৰ ভিতৰত মিস আউট কৰি দিব right you will miss out on this discount the correct answer is option D Moving on to the last question of the day, the union workers decided to dash a 20% pay hike before agreeing to call off the strike. কৈছে আমি strike তেতিয়ালৈকে পিছে নিদিও যেতিয়ালৈকে আমাৰ স্যালাৰিত আপুনি 20% ইনক্ৰিজ কৰি দিয়া নহয় হাইক মানে হয় ইনক্ৰিজ কৰা ঠিক আছে পে হাইক মানে আপোনাৰ ইনকাম ইনক্ৰিজ কৰা ইনকাম ইনক্ৰিজ কৰা ঠিক আছে okay so the union worker decided to dash a 20% pay hike before agreeing to call off the strike hive of improve on hold out for impose on ki hobo lage answer last question of the day so ইউনিয়নৰ ওয়াৰ্কাৰ বিলাকে কৈছে আমি স্ট্ৰাইকত তেতিয়ালৈকে থাকিম যেতিয়ালৈকে 20%ৰ ইনকাম হৈ না যায় মানে নিজকে কি কৰিছে নিজকে স্ট্ৰাইকত বহাই থৈছে নিজকে কাম কৰাৰ পৰা ৰখাই থৈছে সো देयरफॉर কাৰেক্ট আনসাৰ কি হ'ব কাৰেক্ট আনসাৰ হ'ব অপচন সি হোল্ড আউট ফৰ ঠিক আছে নাও মই আপোনাক কি কৈছো মই আপোনাক কৈছো যে মই 100টা কোৱেশ্চন আনিছো সো ইয়াৰে ভিতৰত 70টা কোৱেশ্চন আমাৰ হৈ গল 30টা কোৱেশ্চন বাছি গল ভোকাবুলাৰি সো হে 30টা কোৱেশ্চন মই টেলিগ্ৰাম চেনেলতো দিম মই আপোনাৰ কি কয় WhatsApp গ্ৰুপতো দিম ইটা আপুনি যদি ইতিয়ালৈকে টেলিগ্ৰাম চেনেলটো জয়েন কৰা নাই তেন্তে ডেসক্ৰিপচন বক্সত টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে হে টেলিগ্ৰাম চেনেলেদি লিংকটো জয়েন কৰক লগতে আপুনি WhatsApp গ্ৰুপত লিংকটো জয়েন কৰক মই আপোনাক এই ভোকাবুলাৰিৰ কোৱেশ্চনস আজি যিখিনি আমি PDF কৰিলো কোৱেশ্চনস কৰিব ভোকাবুলাৰি কৰিলো তাৰে PDF লগতে প্ৰ্যাকটিস কৰিবলৈ 30টা কোৱেশ্চন আপোনাক দি দিয়া হ'ব সো ইতিয়ালৈকে যদি আপুনি জয়েন কৰা নাই তেন্তে টেলিগ্ৰাম চেনেলটো জয়েন কৰক আৰু WhatsApp গ্ৰুপটো জয়েন কৰক দুইটাতে আপোনাক PDF টো দি দিয়া হ'ব লগতে আপুনি যদি ইতিয়ালৈকে লাইক কৰা নাই শেয়াৰ কৰা নাই সাবস্ক্ৰাইব কৰা নাই প্লিজ ডু লাইক দ্য সেশন শেয়াৰ দ্য সেশন সাবস্ক্ৰাইব দ্য সেশন আজিৰ কাৰণে আমি ইয়াতে শেষ কৰো আৰু এটা কথা আপোনাক যোৱাৰ আগতে কৈ যাওঁ যে মানডেৰ পাৰে এপেক্স বেংকৰ কাৰণে এটা স্পেশাল সেশন স্টাৰ্ট হ'ব কোন দিনা স্টাৰ্ট হ'ব মানডে স্টাৰ্ট হ'ব দ্যাট ইজ 6th of April ঠিক আছে 6th of April 2026 এপেক্স বেংকৰ আমাৰ ক্লাছটো আট হ'ব কোনটো দিন থাকিব মানডে থাকিব ওয়েডনেসডে থাকিব আৰু ফ্ৰাইডে থাকিব 10টা বজাত 10 AM
ঠিক আছে সবুকে আপুনি জনাই দিব মই মাঝে মাঝে আপোনাক মনত পেলায়ও থাকিম কিন্তু আজিতে মই আপোনাক কৈ দিছো যে মানডেৰ পৰা আপোনাৰ এই বস্তুটো থাকিব সো লাইক কৰি দিয়া শেয়াৰ কৰি দিয়া সাবস্ক্ৰাইব কৰিব নাপাহৰিবা ইতালৈকে যদি আপুনি সাবস্ক্ৰাইব কৰা নাই আৰু আমাৰ টেলিগ্ৰাম চেনেল আৰু হোৱাটছএপ চেনেলটো জয়েন কৰা হোৱাটছএপ গ্ৰুপটো জয়েন কৰা লিংক বিলাক ডেসক্ৰিপচনত দিয়া আছে কিয় PDF টো তাতে দিম প্ৰেক্টিস কোৱেশ্চন সেট এটা মই তাতে দিম ভোকাবুলাৰি যেটো আমি আজি কৰিছো ঠিক আছে অসম পুলিচৰ কাৰণে ভালদৰে একদম পৰিশ্ৰম কৰি থাকিবা পৰীক্ষা একদম ইলেকশনৰ ৰিজাল্টৰ পিছতে পৰীক্ষাটো দি দিয়া হ'ব ADRE ৰ মোস্ট প্ৰবাবলি নোটিফিকেশন আপোনাৰ ইলেকশনৰ পিছতে আহি যাব সো देयरफॉर আপুনি যদি ওয়ার্কিং প্ৰফেশনাল হয় বা আপুনি কি কয় হোম মেকাৰ হয় ঠিক আছে হাউস ওয়াইফ হয় তেন্তে ইটা আপোনাৰ টাইম ইটাৰ পৰা স্টাৰ্ট কৰি দিয়ক প্ৰিপাৰেচন কৰা তেতিয়াহে অলপ অলপ বিকজ আপুনি বেছি সময় নাপায় অকমান সময় এক পায় প্ৰেক্টিস কৰিবলৈ সো ইটাৰ পৰা প্ৰেক্টিস কৰা স্টাৰ্ট কৰক তেতিয়াহে যেতিয়া নোটিফিকেশন ওলাব তেতিয়ালৈকে আপোনাৰ 60% সিলেবাস শেষ হৈ যাব ঠিক আছে হেতু এডভাইজৰ লগত আজিৰ ক্লাসটো আমি শেষ কৰো যদি কিবা ডাউট থাকে পুনিত স্যাৰ আছে নাম্বাৰটো অলৰেডি বহুত গিটা গ্ৰুপ ইভেন আপুনি যে মহাৰথী গ্ৰুপত জয়েন হ'ব নহয় তাতে আপুনি মোৰ নাম্বাৰটো পাই যাব সো তাতে আপুনি ডাইৰেক্ট মোক মেসেজ কৰিব পাৰে যদি আপুনি স্ট্ৰ্যাটেজিৰ কাৰণে কনফিউজ হৈ আছে বা কিবা এটা বস্তু আপোনাক লাগে কিবা এটা হেল্প লাগে কোৰ্স জয়েন কৰিব খুজিছে কিন্তু আপুনি জয়েন কৰিব পাৰা না ফাইনান্সিয়াল ডিফিকাল্টিছৰ কাৰণে মই যিখিনি পাৰো সেইখিনি আপোনাক হেল্প কৰি দিম স্ট্ৰ্যাটেজি পঢ়িব কেনেকে লাগে বেলেগ সাবজেক্ট সবুৰ লগত ঠিক আছে with this we will be ending today's session thank you everyone and we'll meet in the next session আপোনাৰ next session কিটা থাকিব Apex Bankৰ Monday 10 am ঠিক আছে thank you everyone